নমস্কাৰ, ধেমাজি পৰ্বৰ তৰফৰ পৰা মই নিনে আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ সন্ধিয়া লাইভলৈ। আশা কৰিছো সকলো ভালে আছে আৰু আজি আমাৰ সন্ধিয়া লাইভটো চাবলৈ আহিব। চবৰ বেছি পলম নকৰি আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰি যাব লৈছো। সকলো জইন হৈ ল'ব, লগতে লাইক শেয়াৰ আৰু ফ'ল' বুটামটো টিপি দিব যোনসকলে আমাৰ পেজটো ফ'ল' কৰা নাই। লগতে ইনষ্টাগ্ৰামটো আমাৰ ফ'ল' কৰি দিব যাতে আপোনালোকে ইনষ্টাগ্ৰামতো বেলেগ বেলেগ কণ্টেণ্ট পাই থাকে। আমাৰ তাতো ডেইলি ভিডিঅ' বেলেগ বেলেগ শ্বেয়াৰ কৰি থকা হয়, যিমানখিনি পাৰো তাতো আগবাঢ়িবলৈ চেষ্টা কৰি আছো আৰু আপোনালোকৰ সহযোগিতাৰ অশেষ দৰকাৰ। তো যোনসকলে আমাৰ ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই, কাইলৈ আমাৰ ইনষ্টাগ্ৰামটোতো ফ'ল' কৰি ৰাখিব, কাৰণ তাতো আমাৰ সদায় সদায় বেলেগ বেলেগ ভিডিঅ'জ দি থকা হয়, নতুন নতুন ধুনীয়া ধুনীয়া ভিডিঅ' দি থকা হয়। কাৰণ ডেইলি মই লাইভ আহো, ইয়াত বাৰু বহুত কাপোৰ দেখাওঁ, বাট তাতো মই যিমানখিনি পাৰো দেখাই থাকো আৰু ভাল ভাল কণ্টেণ্ট ধুনীয়া ধুনীয়া ভিডিঅ' বনাই থাকো। তাত আপোনালোকে আমাৰ সৰু ভিডিঅ' বিলাক চাব পাৰিব, ৰিলচ বিলাক। তো ইনষ্টাগ্ৰামটো ফ'ল' কৰি ৰাখিব আৰু লগতে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাৰণ কেতিয়াবা যদি আমি ফেচবুকত ধৰি লওক আমি যদি লাইভ নাহো তেতিয়াও আপোনালোকে ইউটিউবত চাই ল'ব পাৰিব। সেইবিলাক আমাৰ আগৰ ভিডিঅ' বিলাক তাতে থাকি যায় আৰু সেইটাৰ আপোনালোকে আৰামছে কাটি কাটি পিনে চাই ল'ব পাৰিব, দুগুণ তিনিগুণ কৰি লৈ পিনে এনেদৰে। তো সময়বিলাকো বহুত বেছি বাছি যায়। তো ইউটিউবটো আমাৰ ছাবস্ক্ৰাইব কৰি ৰাখিব, লগতে ফেচবুকটো যোনসকলে ফ'ল' কৰা নাই প্লিজ আমাৰ ফেচবুক পেজটো ফ'ল' কৰি দিব যাতে ডেইলি আপোনালোকে মই লাইভ অহা গম পায় আৰু লাইভ অহাৰ লগে লগে মেছেজত মানে কমেণ্টত কমেণ্ট কৰি থাকিব আৰু মই কমেণ্টছ বিলাক পঢ়ি পঢ়ি আপোনালোকে যি বিচাৰে বা যি চাব বিচাৰে যাতে দেখাই থাকিব পাৰো। চ' প্লিজ আমাৰ পেজটো ফ'ল' কৰি ৰাখিব। চ' আজি পোনপ্ৰথমতে মই এই সুন্দৰ মিচিং সাজতে আহিছো, আজি এযোৰ ব্লেক কালাৰৰ কাপোৰ পৰিধান কৰি আহিছো আৰু তাৰ ওপৰতে মই মেথনিখন মাৰি আহিছো। এইখন ট্ৰেডিচনেল মেথনি হয়, এয়া পিয়ৰ টচৰ হয়, ডি এম চি সূতাৰে ৱৰ্ক কৰা হয়। বেক চাইডটো দেখাই ল'ম মই, বেক চাইডটোতে গোটেই ফুলৰ কামখিনি কৰা হৈছে। চ' এই মেথনিখন হৈছে পিয়ৰ টচৰ আৰু পিয়ৰ ডি এম চিৰে ৱৰ্ক কৰা হৈছে এই মেথনিখন, মানে পথালি বুলিও কয় এখন, আৰু এইখনে আমাৰ ট্ৰেডিচনেল মিচিং এটায়াৰ হয়। যদি পচন্দ হৈছে এইখন হোৱাটছএপ কৰিবলৈ পাৰিব, এইখন সকামে নিকামে বহুতখিনি দৰকাৰ হয়, প্ৰয়োজন হয় মিচিং। আৰু লগতে আজিকালিতো যোনসকলে ঘৰ সজোৱাত বা ঘৰ সজাবলৈ কাৰণে ধুনীয়া হয় এইবিলাক ট্ৰেডিচনেল বস্তু দৰকাৰ হয় আৰু সজাই পিনেও ৰাখিবলৈ কাৰণে, সচেতনে ৰাখিবলৈ কাৰণে বিচাৰিছো। এইবিলাক ধুনীয়াকে সজাবলৈ কাৰণেও বহুত বেছি কালাৰফুল হয় আৰু বহুত ধুনীয়া হয়। চ' সজাবলৈ কাৰণেও বহুত ধুনীয়া হয় ফটো ফ্ৰেমত। চ' এইখন মই প্ৰথমতে দেখাই ল'ম, সকলো জইন হৈ লওক, মই ভালদৰে এখন দেখাই দিম। ৰেখাশ্ৰী বৰা বাইদেউ ৱাও নাইচ বুলি কৈছে, ধন্যবাদ, থেংক ইউ চ' মাছ। চ' মই এই মেথনিখন প্ৰথমতে দেখাই ল'বলৈ কাৰণে লৈছো এইবাৰ। চ' এইখন হৈছে সেই মেথনিখন, মাজতে আছে আপোনাৰ এনেদৰে গেৰুৱা ষ্টাইলত, যোনখন একচুৱেলি থাকে মাজতে গেৰুৱা ষ্টাইল থাকে আৰু বহুত বেছি ধুনীয়াকে পিয়ৰ ডি এম চি সূতাৰে মাল্টি কালাৰত ইয়াতে তিনিটা বিচনী ঘাই বৈ দিছে আৰু চাইডে চাইডে কালাৰফুল ফুলেৰে গোটাখিনি বৈ দিছে, চাওক বহুত ধুনীয়াকে। আৰু এহাৰি ইয়াতে পখিলা ডিজাইন কৰি দিছে আৰু মাজে মাজে এনেদৰে মাল্টি কালাৰ ফুল বৈছে আৰু মাজে মাজে এনেদৰে দুটা বুটা, আকৌ ফুলৰ ষ্ট্ৰাইপ, আকৌ দুটা বুটা ফুলৰ ষ্ট্ৰাইপ এনেদৰে বৈ দিছে। মাজৰ ষ্টাইলটো হৈছে এইটো, বহুত বেছি কালাৰফুল হয়, এৰিলে দাম আজিকালি 3000ৰ ওপৰত হয়। এইখন পিয়ৰ টচৰ মেথনি হয় আৰু এইবিলাক একেবাৰে দুৰ্লভ হয়, সহজতে পোৱা নাযায়। যদি পচন্দ হৈছে এই মেথনিখন তেতিয়াহলে হোৱাটছএপত যোগাযোগ কৰিব। এইখনৰ প্ৰাইচটো থাকিব 4250, মাত্ৰ 4250 টকাতে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব, 4250 দিগে মানে পিয়ৰ টচ ঘৰত বোৱা মেথনি হয়, পচন্দ হলে হোৱাটছএপ কৰিব। এইখন কিন্তু চাদৰৰ নিচিনাকে পিন্ধি পিন্ধিবলে কাৰণে নোৱাৰিব দেই, এইখন অকমান চুটি থাকে। চ' এইখন আপোনাৰ একচুৱেলি মেথনিয়ে হয়, চ' মেথনি ষ্টাইলতে পিন্ধিবলৈ পাৰিব। আৰু নহলে আপোনালোকৰ যদি এনেকুৱা ধৰণৰ কালেকশ্যন কৰি ভাল পায় তেতিয়াহলে কালেকশ্যন কৰিও ৰাখিবলৈ পাৰে। এইবিলাক দিনক দিনে দামবিলাক বাঢ়ি যায়, কেতিয়াও কমি নাহে এইবিলাকৰ প্ৰাইচ, আৰু আমাৰ পৰা মাত্ৰ 4250 টকাতে সংগ্ৰহ কৰিব পাৰিব। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব, হোৱাটছএপ নম্বৰ হৈছে আমাৰ 7002444623। গুড ইভিনিং স্বীতি বাইদেউ, ভেৰি গুড ইভিনিং, ভাল লাগিছে কাপোৰবোৰ, থেংক ইউ চ' মাছ বাইদেউ। আৰু আজিও বহুতখিনি নতুন নতুন অসমীয়া ডিজাইনৰ চাদৰ মেখেলাৰ যোৰা কালেকশ্যন আহিব বুলি কৈছিলো যে বহুত আহিছে। চ' ভিডিঅ'টো আজি বহুত বেছি ইণ্টাৰেষ্টিং হ'ব, চ' ভিডিঅ'টো চাই থাকিব কণ্টিনিউছলি আৰু লগতে আমাৰ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব আৰু কমেণ্টত জনাই থাকিব আপোনালোকে কি কি চাব বিচাৰে, মই দেখাই থাকিবলৈ কাৰণে নিশ্চয় চেষ্টা কৰিম। গুড ইভিনিং স্বীতি বাইদেউ, ভেৰি গুড ইভিনিং, ধন্যবাদ জইন হোৱাৰ কাৰণে। চ' পোনপ্ৰথমতে আমাৰ দেখাব লৈছো পিয়ৰ কটনৰ যোৰা এভেইলেবল হৈছে, পিয়ৰ কটনৰ যোৰাৰ কালেকশ্যনৰ সৈতে আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰি যাব লৈছো।
চ' এইযোৰ হৈছে আপোনাৰ জিগেবানিয়ে পিয়'ৰ কটন বোৱা যোৰা হয়। এইযোৰ ৰাফ ইউজ কৰিবলৈ কাৰণে ধুনীয়া হয়, চিম্পল হয়, বহুত বেছি ফুলৰ ৱৰ্ক নাই, একেবাৰে বোৱা যোৰা হয় চিম্পল কে। এইখন থাকিব মেখেলা, চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব। কালেকশ্যন আহি গৈছে আৰু এই যোৰাযোৰ ল'ব পাৰিব মাত্ৰ 1150, 1150 টকাত ল'ব পাৰিব। যদি পচন্দ হৈছে হোৱাটছএপ কৰিব। হাতে বোৱা যোৰা পিয়ৰ কটনৰ হ'ব, 1150 টকা, বহুত বেছি ধুই ধুই পিন্ধিব পাৰিব। লগতে আৰু এটা সুন্দৰ কালাৰত আনিছো। গুড ইভিনিং জোনালী বাইদেউ, ভেৰি গুড ইভিনিং স্বপ্না বাইদেউ, গুড ইভিনিং জাহ্নৱী বাইদেউ, সুইটি বাইদেউ, গুড ইভিনিং অঞ্জুমণি তাই, থেংক ইউ চ' মাছ অঞ্জলি বাইদেউ, গেৰ চিংগল চাদৰ দেখাব, ঠিক আছে ৰেখাশ্ৰী বাইদেউ ধন্যবাদ জইন হোৱাৰ কাৰণে, অশেষ ধন্যবাদ। গুড ইভিনিং সুজাতা বাইদেউ, কৈছে 5000 মানৰ ভিতৰত হব নেকি টচ মুগা, নাই উকাটো পাব বাইদেউ 5200, বাকী ফুল থকা হলে মানে অকমান দামটো বাঢ়ি যায়। জোনালী বাইদেউ ভেৰি গুড ইভিনিং, কাপোৰযোৰ পালো দেই, বহুত ধুনীয়া আহিছে, থেংক ইউ চ' মাছ। মৌচুমী বাইদেউ ধন্যবাদ জইন হোৱাৰ কাৰণে, জুনু বাইদেউ হাই চিষ্টাৰ ভালনে তোমাৰ, মোৰ খবৰ বঢ়িয়া জুনু বাইদেউ, থেংক ইউ সুন্দৰ এটা কমেণ্ট কৰি পিনে মোৰ খবৰটো লোৱাৰ কাৰণে ধন্যবাদ। গুড ইভিনিং অনন্যা চাবলৈ আহিলো দেই, গুড ইভিনিং ডালিমী বাইদেউ, ভেৰি গুড ইভিনিং দীপ্তি বাইদেউ, গুড ইভিনিং। চ' নেক্সটত দেখাব লৈছো, এয়া হৈছে পিয়ৰ কটনৰ আন এযোৰ যোৰা। এইযোৰ তিনিযোৰ যোৰাৰ বেলেগ বেলেগ কালাৰ তিনিযোৰ আহিছে। এইখন থাকিব মেখেলা, চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব। এইযোৰো ল'ব পাৰিব 1150, 1150 টকাত ল'ব পাৰিব। আৰু এটা কালাৰ অপশ্যনত আছে, এইটো হৈছে সুন্দৰ এটা মেহেন্দি গ্ৰীণ কালাৰ, এইটো ধুনীয়া হয়। ইয়াৰেও প্ৰাইচটো 1150, হাতে বোৱা পিয়ৰ কটনৰ যোৰা হয়, ৰাফ ইউজ কৰিবলৈ ধুনীয়া। পচন্দ হলে হোৱাটছএপত যোগাযোগ কৰিব, হোৱাটছএপ নম্বৰ হৈছে 7002444623। চ' নেক্সটত দেখাব লৈছো সুন্দৰ মিক্স টচৰ যোৰা। এইযোৰ আপোনাৰ গোটেই গাতে তামাগুণাৰে ৱৰ্ক কৰা এযোৰ সুন্দৰ মিক্স টচৰ যোৰা হয়, কোৱালিটি ভাল পাব। এইবিলাক দেখাত একেবাৰে পিয়ৰ টচৰ নিচিনা লাগে আৰু পিন্ধিলেও একেবাৰে গৰ্জিয়াছ লাগে, পিয়ৰ টচৰ নিচিনাই ধুনীয়া মিক্স টচৰ যোৰা হয়। বাণীটোত টচ বৈ দিছে আৰু দিগটোত বেলেগ সূতা মাৰিছে। এয়া হৈছে চাইড পাৰি ব্লাউজৰ হাতৰ বাবে এটা ডাঙৰকে পাত পাৰি দি দিছে। আৰু এইখন থাকিব মেখেলা, কাপোৰযোৰ অতিকৈ সুন্দৰ হয় আৰু বিয়াই চিয়াই পিন্ধিবলৈ কাৰণে খুব ধুনীয়া হয়। আৰু এয়া মেখেলা, এইটো মেখেলা আৰু ব্লাউজটো চিলাই ল'লে বেলেগ চিংগল চাদৰৰ লগতো কম্বাইন কৰি পিনে পিন্ধিলে অতি সুন্দৰ লাগিব, যোৰা হিচাপেতো ধুনীয়া লাগিবই। মেখেলা আৰু ব্লাউজটো বেলেগ চিংগল চাদৰৰ লগতো পিন্ধিব পাৰিব। আৰু ইয়াৰে প্ৰাইচ থাকিব মাত্ৰ 3150, 3150 টকাতে ল'ব পাৰিব। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব, হোৱাটছএপ নম্বৰ হৈছে 7002444623। চ' মই বেলেগ চাদৰৰ লগত পিন্ধিব পাৰিব বুলি কৈ দিলোৱে যেতিয়া, বেলেগ এখন চাদৰ দেখায়ো দিওঁ। চ' চাওক আজিকালি ওলাইছে নহয় এনেকুৱা ধৰণৰ কণ্ট্ৰাষ্টৰ যোৰা, টচৰ আৰু চাদৰৰ কণ্ট্ৰাষ্টৰ। চ' এইখন মই এখন মোৰ ওচৰত পটককে মোৰ মাইণ্ডত ক্লিক কৰিলে, চ' মই ভাবিলো একেবাৰতে দেখাই দিওঁ বুলি। চাদৰখন পিয়ৰ নুনি হয়, গল্ডেন কালাৰৰ, ইয়াতে তামাগুণাৰ ৱৰ্ক কৰিছে। এয়া চাওক এই মেখেলা আৰু চাদৰখন এনেদৰেও আপোনালোকে পিন্ধিব পাৰিব, বহুত ধুনীয়া হয়। আৰু এই চিংগল চাদৰখনৰ প্ৰাইচটো থাকিব 1850, যিহেতু পিয়ৰ নুনি বাই নুনি, জিগেবানীয়ে নুনি বৈ দিছে আৰু ফুলখিনি তামাগুণাৰে কৰি দিছে, আৰু ইয়াৰো ফুলখিনি তামাগুণাৰে কৰিছে। চ' কাপোৰযোৰ এক গলি বা দহ শিকাৰ হৈ যাব। আৰু ইয়াৰে প্ৰাইচ মাত্ৰ 3150 আৰু চাদৰখন 1850, যদি লাগে হোৱাটছএপ কৰিব। থেংক ইউ চ' মাছ জুনু বাইদেউ, ধন্যবাদ। দীপ্তিমণি বাইদেউ ভেৰি গুড ইভিনিং, একচুৱেলি এই চাদৰ মেখেলাৰ যোৱাযোৰ অলৰেডি এজনে লৈয়ে থৈ দিছে, ৰেডি টু ৱেৰ কৰিবলৈ দিছিলে, কিন্তু মোক লাইভত মই এবাৰ পিন্ধি চাবলৈ কাৰণেও মোক কৈ দিলে যাতে মানে কাপোৰযোৰ ভালকে দেখা পায়। চ' মই পটককে পিন্ধি পিনে আহি গলো আৰু এই কাপোৰযোৰ অলৰেডি বুকিং হৈয়ে আছে, ৰেডি টু ৱেৰো কৰি পিনে থবলৈ দিবলৈ কৈছিলে। চ' ৰেডি টু ৱেৰো কমপ্লিটলি কৰি দিয়া হৈছে আৰু লাইভত আজি মোক এই যোৰাযোৰ পিন্ধা চাব বিচাৰিছিলে, সেইকাৰণে মই পিন্ধি দেখাই দিছো আৰু। চ' নেক্সট এযোৰ পিয়ৰ নুনি চাদৰ দেখাইছো, এইখন এখন চিংগল চাদৰ আৰু ইয়াৰে প্ৰাইচো থাকিব মাত্ৰ 1850, 1850। দিগেবাণীয়ে পিয়ৰ নুনি বোৱা চিংগল চাদৰ। এই নুনি চাদৰবিলাক দেখাত ইমান বেছি ধুনীয়া নহয় আৰু বেলেগে পিন্ধিলেতো আৰু বেছি ভাল লাগে ন। চ' এয়া চাদৰ নিজৰো যদি পিন্ধিব মন যায় পিন্ধিব পাৰে, দেখাত আপোনাকো সিমানেই ধুনীয়া লাগিব যিমান বেলেগক দেখি পিনে আমি ধুনীয়া দেখো। বাকী নেক্সটত আন এযোৰ যোৰা দেখাব লৈছো, মিক্স টচৰ হোৱাইট টচৰ মানে মিক্স হোৱাইট টচৰ যোৰা এযোৰ দেখাব লৈছো। এইযোৰটো আপোনাৰ ৰঙা আৰু তামাগুণাৰে ৱৰ্ক কৰি দিছে। এইযোৰো পিয়ৰ হোৱাইট টচৰ নিচিনাই দেখাত অতিকৈ ধুনীয়া হয় আৰু গোটেই গাতে বক্স বক্স ষ্টাইল বৈ দিছে। এই বুটাটোতো নতুন আৰু একেবাৰে ধুনীয়া লাগে আৰু বিচনী ঘাই আছে, চ' এভাৰগ্ৰীণ হয়। এই যোৰাযোৰ আপোনালোকে মানে বহুত দিনৰ লোকে থৈ থৈ পিন্ধিব পাৰিব আৰু ধুই ধুই বুলি নকওঁ কাৰণ এইবিলাক বহুত বেছি ধোৱা বস্তু নহয়। যেতিয়ালৈকে যিমান বেছি নোধোৱাকে থব সিমানেই বেছি কাপোৰযোৰ ভাল হৈ থাকিব। আৰু মই প্ৰিফাৰ কৰিম যাতে আপোনালোকে বেছি নোধোৱক এইবিলাক কাপোৰ, যাতে বেছি দিন লাষ্টিং কৰে। এইখন থাকিব মেখেলাখন, লগতে চাইড পাৰি আৰু ব্লাউজৰ হাতত এটা পাৰি থাকিব। আৰু এই সুন্দৰ ধুনীয়া মিক্স হোৱাইট টচৰ যোৰাযোৰ প্ৰাইচ থাকিব 3350, মাত্ৰ 3350 টকাত ল'ব পাৰিব। বহুত ধুনীয়া যোৰা,
এইযোৰ একেবাৰে পিয়ৰ হোৱাইট টচৰ নিচিনা ধুনীয়া লাগে। আৰু আনকমন আনকমন যোৰা আমাৰ পৰা লৈ পিনে আপোনালোকে পিন্ধিলে ক'ৰ পৰা লৈছে ক'ৰ পৰা লৈছে বুলি নিশ্চয় সুধিবই, আৰু কোৱালিটি আপোনালোকে ভাল পাবচোন। একেবাৰে মানে মিক্স বিলাকো মানে পিয়ৰ টচৰ পিয়ৰ বস্তুৰ নিচিনাই মানে দেখাত, সেইটো কাৰণে একেবাৰে চিন্তাই কৰিব নালাগে, আৰু পিয়ৰ বিলাকটো হয়ে আৰু পিয়ৰ সুপাৰ মাছৰাইজ দেখাব। ঠিক আছে বাৰু কিশোৰ বাইদেউ, আজি আহিছে কিশোৰ দাদা হয় চাগে, আহিছে মই দেখাই দিম বাৰু। সুপাৰ মাছৰাইজ কটনৰ যোৰা বিলাক আনি দিবাচোন আজি, সুপাৰ কটন। সো নেক্সটত আমাৰ দেখাব লৈছো কটন কেঁচা পাটৰ সাইড বৰ্ডৰ ফিক্স থকা ধুনীয়া যোৰ যোৰা আজি এভেইলেবল হৈছে। এইযোৰ চাওক, ৱাও হয়, বহুত বেছি ধুনীয়া হয় দেখাত। চাইডৰ পাৰিকেইটা ফিক্স কে বৈ দিছে এনেদৰে, আৰু গোটেই গাটি গোটাখিনি থাকিব এনেদৰে, আচলৰ ডিজাইনটো হব এইটো। হেভি যোৰা হয়, চাইড বৰ্ডাৰটো ফিক্স থকা কটন কেঁচা পাটৰ সুন্দৰ যোৰা হয়। কালাৰটো বহুত ধুনীয়া হয়, কালাৰ কম্বিনেশ্যনটো কাপোৰযোৰ বেছি জিলিকি জিলিকাই তুলিছে। এইখন থাকিব মেখেলাখন, এয়া হৈছে ব্লাউজ পিচটো। সো এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব 3550, 3550 টকা। যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰি লব পাৰিব, হোৱাটছএপ নম্বৰ হৈছে 7002444623। গুড ইভিনিং বিনীতা বাইদেউ, জুৰি বৰ্ডলৈ বাইদেউ ভেৰি গুড ইভিনিং। সেই যোৰাবিলাক আনি দিবাচোন, মিচিং যোৰাখিনি নতুন কোনখিনি এইখিনি ন, আৰু আনি দিবা হা, আজি যোনখিনি আহিছে গোটেইখিনি আনি দিয়া। সো নেক্সট দেখাব লৈছো আন এযোৰ ধুনীয়া যোৰা, এইযোৰ আপোনাৰ কমপ্লিট ৰেডি টু ৱেৰ কৰি থোৱা হৈছে। এইযোৰ মিচিং যোৰা এযোৰ দেখাব লৈছো, এইযোৰ হৈছে আপোনাৰ আসাম পাটৰ হয়। এইযোৰ একচুৱেলি ৰিলচ বনাবলৈ কাৰণে মই ৰেডি টু কৰা ৱেৰ কৰাই আনিছিলো, বাট আজি ৰিলচত বেলেগ এযোৰ কাপোৰে আপলোড দিলো, এইযোৰ থাকি গল, সেইকাৰণে ভাবিছো লাইভতে দেখাই দিওঁ বুলি। সো এইযোৰ চাওক, পদ্মিনীত আসাম পাট বোৱা, ফুলখিনি পিয়ৰ ডি এম চিৰে ৱৰ্ক কৰা। এইযোৰ হৈছে পেৰট গ্ৰীণ কালাৰ চাদৰ মেখেলাৰ যোৱা, চাইড বৰ্ডাৰটো ফিক্স কে ইয়াতে চিলাই দি থোৱা হৈছে কমপ্লিট ৰেডি টু ৱেৰ কৰি, গোটেই গাতে বুটাখিনি থাকিব, আৰু আচলৰ ডিজাইনটো বহুত বেছি ধুনীয়া হয়, জাষ্ট ৱাও। দহিখিনি এনেদৰে মাল্টি কালাৰ কৰি থোৱা হৈছে, মিক্স দহি কৰি থোৱা হৈছে, দহিখিনি এনেদৰে মিক্স দহি কৰি থোৱা হৈছে, আৰু আচলৰ ডিজাইনটো হব এইটো, বহুত বেছি ধুনীয়া। কাপোৰযোৰ পচন্দ হলে হোৱাটছএপত যোগাযোগ কৰিব। আৰু এইখন থাকিব আপোনাৰ, এয়া হৈছে আপোনাৰ ব্লাউজৰ পিচটো, পিয়ৰ ডি এম চিৰে ৱৰ্ক কৰা হৈছে দেই কাপোৰযোৰৰ ফুলখিনি। এয়া হৈছে আপোনাৰ ব্লাউজৰ পিচটো, আপোনাৰ ব্লাউজৰ পিচৰ হাতত হেভিকে ফুলৰ ৱৰ্ক কৰি দিছে, মেখেলাখনো কমপ্লিটলি চিলাই কৰি পিনে ৰখা হৈছে। এইখন থাকিব মেখেলা, বহুত বেছি হেভি যোৰা হয়। ইয়াৰে এইকেইটা কালাৰ অপশ্যন কেইটা দিবা চুপাৰ কটনৰ। সো এইখন থাকিব মেখেলাখন, আৰু এই কাপোৰযোৰ লব পাৰিব 8550, 8550 টকা, কমপ্লিট ৰেডি টু ৱেৰ লব পাৰিব, লগতে শিপিং অসমৰ ভিতৰত কমপ্লিটলি ফ্ৰী। যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰিব, হোৱাটছএপ নম্বৰ হৈছে আমাৰ 7002444623। সো নেক্সট দেখাব লৈছো মাছৰাইজ, সুপাৰ মাছৰাইজ কটনৰ যোৰা দেখাবলৈ কৈছিলে। সো আজি অহা সুপাৰ মাছৰাইজ কটনৰ যোৰা মই দেখাবলৈ কাৰণে লৈছো, পোন প্ৰথমতে দেখাব লৈছো এই মেহেন্দি গ্ৰীণ কালাৰ যোৰ। গুড ইভিনিং নিভা বাইদেউ, বাইদেউ কেঁচা পাট কটনৰ চিংগল চাদৰ দেখাবচোন, ঠিক আছে দেখাই দিম বাৰু। সো এইযোৰ দেখাব লৈছো, এইযোৰ হৈছে সুপাৰ মাছৰাইজ কটনৰ যোৰা হয়। এইযোৰত আপোনাৰ মেহেন্দি গ্ৰীণ কালাৰ পিন এটা বিচাৰি দিয়া নাম তাত আছে। সো নেক্সট দেখাব লৈছো এইযোৰ, গোটেই গাতে তামাগুণা আৰু ৰঙাৰে বুটাখিনি কৰি দিছে, আচলৰ ডিজাইনটো হব এইটো। গাটোত লগাই দিয়াৰ লগে লগে মানে ঠাণ্ডা অনুভৱ হৈ গৈছে, ইমানেই ধুনীয়া ঠাণ্ডা কাপোৰ হয়। মেখেলাখন থাকিব এইখন, চাইডৰ পাৰিকেইটা বহুত গৰ্জিয়াছ কে কৰি দিছে, মানে কটন দুনি যোৰাবিলাক আমি পিন্ধি যাবলৈ কাৰণে বিচাৰো ন, কটনৰ যোৰা বুলি কলে মানে ঘৰত পিন্ধা টাইপৰ বুলি ভাবো, বাট এই যোৰাযোৰ একেবাৰে হেভিকে বৈ দিছে, যাতে আপোনালোকে ফুৰিবলৈ গলেও দেখাত মানে কোনো কমি যাতে নালাগে, সেইটো সেইকাৰণে হেভিকে কৰি দিছে, দেখাত বহুত বেছি ভাল লাগিব। ফুৰিব গলেও আপোনালোকে গৰ্জিয়াছ কটনৰ যোৰা পিন্ধি পিনে যাব পাৰিব। আৰু এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব 2150, 2150 টকাতে চুপাৰ কটনৰ যোৰা এইযোৰ ল'ব পাৰিব, আৰু কোৱালিটি বেষ্ট অফ বেষ্ট কোৱালিটি আমাৰ পৰা পাব। আৰু প্লাছ ফুলখিনি চাই ল'ব, একদম হেভিকে বৈ দিছে, ফুল নতুন কালেকশ্যন হয়। পালা ৰব দে, অকণমান ৰখি দিব, মানে অলরেডি বুকিং হয়ে আছে এই কাপড়যোর, সো এইযোর নহব। সো এয়া হয়েছে আন এযোর, এয়া হয়েছে আসলের ডিজাইন টু, হোয়াইট কালারের সুপার মাছরাইজ কটনের জোড়া হয়, গোটেই গাতে হেভিকে ফুল আছে, কাপড়যোর বহুত বেশি ধুনিয়া হয়। প্রাইস হবো মাত্র 2150, 2150 টকাতে লব পারিব, পছন্দ হলে হোয়াটসঅ্যাপ করব। এখন থাকিব মেখেলাখন, সাইড পাৰি কেইটা হৈছে এইকেইটা, আৰু ব্লাউজৰ হাতৰ বাবে এটা পাৰি থাকিব, প্ৰাইচ মাত্ৰ 2150, 2150 টকা। আৰু কি চাব বিচাৰিছে ৰেখাশ্ৰী বাইদেউ কৈছে, ভেৰি গুড, থেংক ইউ চ' মাছ, সুপার ডুপার কালেকশন, থ্যাংক ইউ, থ্যাংক ইউ সো মাছ। নেক্সট মই
দেখাব লৈছো। কটন কেঁচা পাটৰ আন এযোৰ খুবেই ধুনীয়া, একেবাৰে ধুনীয়া, মোৰ পাৰ্চনেল ফেভৰেট আজি আহিছে এই কাপোৰযোৰ। মানে আজি অহা কাপোৰবিলাকেই দেখাইছো বাৰু, কিন্তু এইযোৰ মোৰ পাৰ্চনেল সবতছে বেছি ফেভৰেট হয় এইযোৰ। চাওক, এইযোৰ হয় যে আপোনাৰ চুপাৰ কট চৰি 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 কটন কেঁচা পাটৰে চাইড বৰ্ডৰ ফিক্স থকা যোৰা হয়, একেবাৰে নিউট্ৰেল কালাৰ হয়, মানে একেবাৰে লাইট কালাৰত হয়, আৰু গৰমৰ কাৰণে একেবাৰে পাৰ্ফেক্ট ধুনীয়া লাইট কালাৰ হয়। আৰু ইয়াতে ফুলখিনি পিংক আৰু য়েল্ল' বৈ দিছে, তো কালাৰটো আৰু বেছি ধুনীয়া লাগিছে। গোটেই গাতে বুটাখিনি থাকিব। আৰু এই কাপোৰযোৰ প্ৰাইচটো 3550, 3550 টকা হ'ব। চাইড বৰ্ডাৰটো ফিক্সকে বৈ দিছে, বহুত বেছি ধুনীয়া। মেখেলাখন থাকিব এইখন, এইখন চাওক, এইখন থাকিব মেখেলাখন। আৰু এয়া হৈছে আপোনাৰ ব্লাউজৰ পিচটো, ব্লাউজৰ পিচৰ হাতৰ বাবে য়েল্ল' কালাৰত এটা পাৰি থাকিব। আৰু এই কাপোৰযোৰ প্ৰাইচটো থাকিব, এই কাপোৰযোৰ প্ৰাইচটো থাকিব 3550, 3550 টকা। যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰিব, হোৱাটছএপ নম্বৰ হৈছে আমাৰ 7002444623। পচন্দ লাগিছে যদি লাইকৰ বাটনটো প্লিজ সকলোৱে টিপি দিব, যাতে আমাৰ আৰু অকমান উৎসাহ বাঢ়ে আপোনালোকৰ কাৰণে ভাল ভাল কালেকশ্যন আনিবলৈ কাৰণে। লাইকৰ বাটনটোহে টিপি দিব কৈছো, ল'বই লাগিব বুলি কোৱা নাই। চ' লাইক কৰি দিব, আৰু যোনসকলে ফ'ল' কৰা নাই প্লিজ আমাৰ পেজটো ফ'ল' কৰি দিব। ব্লেক চাদৰ পিংক কাপোৰযোৰ দেখাব, মিচিং ডিজাইনৰ ব্লেক চাদৰ পিংক কাপোৰ। আচ্ছা, সেইযোৰ সেইযোৰ হৈছে আপোনাৰ আছাম পাট বাই টছৰ হয়, মই দেখাম বাৰু পিছতকে অলপমান। চ' নেক্সটত মই দেখাব লৈছো, নেক্সটত মই দেখাব লৈছো এই চ' নেক্সটত মই দেখাব লৈছো এইযোৰ ৰেড কালাৰৰ মিচিং যোৰা। এইযোৰ বহুত বেছি হেভিকে বৈ দিছে। আচ্ছা, ৰঙা মিচিং যোৰা এযোৰ দেখাব লৈছো, কম ৰেঞ্জৰ ৰেড মিচিং যোৰা দেখাব, কম ৰেঞ্জৰ এযোৰ মিচিং যোৰা লৈ আনিবাচোন। চ' এইযোৰ অকমান হেভি ৰেঞ্জৰ হয়, গোটেই গাতে আপোনাৰ ফুলখিনি দেখা পাইছে কিমান হেভিকে কৰি দিছে। আচলৰ ডিজাইনটো আপোনাৰ পাহাৰ ডিজাইনত ৱৰ্ক কৰিছে, ডাবল ব্ৰকেট ঘাই মাল্টি কালাৰ কৰি দিছে, আৰু গোটেই গাতে বুটাখিনি বহুত বেছি হেভিকে কৰি দিছে। প্লাছ এই কাপোৰযোৰৰ ব্লাউজৰ পিচটো হ'ব এইটো ডাঙৰকে ফুল পতি বৈ দিছে। ফুলখিনি DMC ৰে কৰা নাই, কিন্তু দেখাত একেবাৰে ধুনীয়া হেভি হয় যিহেতু পদ্মিনী ফুলেৰে কৰিছে, কিন্তু মাল্টি কালাৰ ডাঙৰ ডাঙৰ পতিৰে কৰি দিছে কাপোৰযোৰ। পচন্দ হ'লে হোৱাটছএপ কৰিব। এইখন থাকিব মেখেলা, আৰু এই কাপোৰযোৰ ল'ব পাৰিব 4850, 4850। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব, হোৱাটছএপ নম্বৰ হৈছে আমাৰ 7002444623, ইয়াতে যোগাযোগ কৰি ল'ব পাৰিব। বা আপোনাৰ লাইফ চাই বহুত ভাল লাগে, থেংক ইউ চ' মাছ ইমান ধুনীয়াকে কমেণ্ট এটা কৰাৰ কাৰণে, থেংক ইউ চ' মাছ। কাপোৰবোৰ ধুনীয়া, থেংক ইউ পৰশমণি বাইদেউ, বহুত ধন্যবাদ। আৰু সকলোকে ৰিকুৱেষ্ট কৰিছো যোনসকলে আমাৰ এফালেদি ধেমাজি পাৰ হৈ যায়, চ' আমাৰ হেৰিটো একেবাৰে ওচৰতে হয়, নেশ্যনেল হাইৱে কাষতে হয়, চ' নিশ্চয় এবাৰ সোমাই পিনে যাব। তো আপোনালোকে আমাৰ কালেকশ্যন সমূহো চাই পিনে যাব পাৰিব, চ' নিশ্চয় এবাৰ সোমাই পিনে যাব। চ' নেক্সটত মই দেখাব লৈছো অকমান কম ৰেঞ্জৰ ৰেড কালাৰ মিচিং যোৰা এযোৰ দেখাব কৈছিল, চ' এইযোৰ এযোৰ দেখাব লৈছো, এইযোৰ এযোৰ দেখাব লৈছো কম ৰেঞ্জৰ মিচিং চাদৰ মেখেলাৰ যোৰা। চ' চাওক, এইযোৰ দুটা দুটাকে গোটেই গাতে বুটা আছে। আচলৰ ডিজাইনটো এইযোৰটো আপোনাৰ পাহাৰ ডিজাইনে কৰি দিছে, বিচনী ঘাইত কৰি দিছে। চাইডৰ পাৰি কেইটা হৈছে এইকেইটা, ব্লাউজৰ হাতত এটা পাৰি থাকিব। আজি বহুত বেছি ডাঙৰ নকৰো ভিডিঅ'টো, চ' ভিডিঅ'টো লাষ্টলৈকে চাই যাব, আৰু বহুত বেছি ধুনীয়া ধুনীয়া যোৰাই দেখাম। এইখন থাকিব মেখেলা, এইযোৰৰ প্ৰাইচটো থাকিব 2850, 2850। যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰি ল'ব পাৰিব। হোৱাইট কালাৰ ষ্টেপল কটনৰ যোৰা দেখাব প্লিজ, নিশ্চয় নিশ্চয় বাইদেউ, হোৱাইট কালাৰ ষ্টেপল কটনৰ আমাৰ লগত কেইবাটাও ধুনীয়া ধুনীয়া যোৰা আছে এভেইলেবল। চ' এযোৰ মই দেখাব লৈছো, এযোৰ হৈছে আপোনাৰ কফি কালাৰ আৰু চিলভাৰ কালাৰ, গোটেই গাতে বুটাখিনি এনেদৰে বৈ দিছে। এইযোৰ আপোনাৰ এইটো কি বুলি কয়, লিলি লিলি ফুলৰ ডিজাইনত আছে, আৰু আচলত এটা ঘাই আছে চিলভাৰ কালাৰৰ, গুণা সূতাৰে ৱৰ্ক কৰিছে। মেখেলা থাকিব এখন, চাইড পাৰিকেইটা ধুনীয়াকে সৰু সৰুকে পৰি দিছে, আৰু ব্লাউজৰ হাতৰ বাবে এটা পাৰি থাকিব। এইযোৰ ল'ব পাৰিব মাত্ৰ 1550, 1550 টকাত ল'ব পাৰিব। শ্বিপিং অসমৰ ভিতৰত কমপ্লিটলি ফ্ৰী। পচন্দ হ'লে হোৱাটছএপ কৰিব। তোমাৰ পিছফালে থকা যোৰৰ বাওঁফালে যোৰ দেখাব, মোৰ পাছফালে থকা তোমাৰ কি বুলি কয়, তোমাৰ পাছফালে থকা তোমাৰ বাওঁফালৰ যোৰ, মোৰ পাছফালে থকা মোৰ বাওঁফালৰ যোৰ। চ' নেক্সটত, অ' সেইযোৰ নেক্সটত দেখাবলৈ কাৰণে লৈছো,
আর নেকি স্টেপল কটনেরে ধুনিয়া সিল্ক কটনেরে হেভি জোড়া, এখন থাকিব মেখেলা, সাইড পাই আর ব্লাউজ পিস থাকিব, ব্লাউজের হাতের বাবে একটা পাই থাকিব, এখন থাকিব মেখেলা খন, আর এইজোর এজোর খুবই সুন্দর, এইজোরও ধুনিয়া হয়, পছন্দ হলে এইজোরও লব পারিব মাত্র 1550 টাকা। যদি পছন্দ হয়েছে হোয়াটসঅ্যাপত যোগাযোগ করব, হোয়াটসঅ্যাপ নম্বর হয়েছে আমার 7002444623, এই নম্বরটাতে যোগাযোগ করে লব পারিব। সো নেক্সট আন এজোর স্টেপল কটনেরে এবার দেখাব লৈছো সাইড বর্ডার ফিক্স কে থাকা এজোর জোড়া। সো এইজোর দেখা পাইছে, এইজোর আপনি সাইড বর্ডার তো ফিক্স কে লগতে বয়ে দিছে, এটো হইছে আপনার আসলৰ ডিজাইন তো, আর গুটেই গাতে বুটা খিনি বয়ে থাকিব, বুয়া থাকিব, হৰু হৰু কে গছ বুটা, মেখেলা থাকিব এখন, আর ব্লাউজৰ হাতৰ বাবে এটা পাৰি দিয়া থাকিব, আর এই কাপোৰযোৰ লব পাৰিব 1850 টকা। গ্রিন মিসিং কাপড় পালো, ভাল লাগিছে, ওকে থ্যাংক ইউ সো মাচ জনাই দিয়ার কারণে, এখন থাকিব মেখেলা। গুড ইভিনিং মঞ্জু বাইদ, ভেরি গুড ইভিনিং পদ্মিনী স্টক, পদ্মিনী কি পদ্মিনী টস হাফ পটি দেখাব, পদ্মিনী টস বা হাফ পটির জোড়া ন, পদ্মিনী টস বা হাফ পটির, এইজোর পদ্মিনী টস হাফ পটির জোড়া হয়, এইজোর দেখাব লৈছো, এইজোর আপনার মুগা কালারতে বই দিছে, দেখাত মুগা নিচিনা লাগে, টসর নিচিনা, বাট পদ্মিনী টস বোয়া হয়, গোটেই গাতে হেভিকে বুটা বই দিছে, আসলৰ ডিজাইনটো হব এটো, ফুলখিনি আপনার পিওর পিওর ডিএনসি রে করেছে, আসলৰ ডিজাইনটো হব এটো, সিম্পল কে হয়, দেখাত টসর জোড়া নিচিনা হয়, বহুত বেশি হেভি নহয়, কিন্তু দেখাত বহুত গর্জিয়াস হয়, নাইস কালেকশন আনে, থ্যাংক ইউ নীলিমা বাইদে, ধন্যবাদ। পূর্ণিমা বাইদে গুড ইভিনিং বা বলে কয়েছে, ভেরি গুড ইভিনিং, এখন থাকিব মেখেলা, সাইড পাই আর ব্লাউজ পিস থাকিব, তো এই টস কটনের জোড়া জোড় লব পারিব মাত্র 6250, 6250 টাকা, পিওর ডিএমসি রে ওয়ার্ক করা টস কটনের ধুনিয়া জোড়া, পছন্দ হলে হোয়াটসঅ্যাপ করব, পিওর ডিএমসি রে ওয়ার্ক করা জোড়া হয়, পছন্দ হলে হোয়াটসঅ্যাপ করব, হোয়াটসঅ্যাপ নম্বর হয়েছে আমার 7002444623। নেক্সট এজোর দেখাব লৈছো, এজোর পদ্মিনী আসাম পাট বোয়া ধুনিয়া আনকমন এজোর জোড়া হয়, আজি অহা আনকমন আনকমন জোড়া আজি আহিছে দে, মই বহুত খিনি দেখাই দিব লৈছো, এজোর এজোর বিৰাতে বেছি আনকমন, ডুয়েল শেডৰ হয়, এইবিলাক ধুনিয়া মানে কারো লগত নথকা জোড়া হয়, এইবিলাক মাত্র ওয়ান পিস কে থাকে, সো এপিস আপনাদেরকে ডাবল পিস এইবিলাক নাপায়, আর সব এজোর এজোর বহুত বেছি আনকমন হয়, পদ্মিনীর আসাম পাট বই দিছে, আর ফুলখিনি সব একেবারে আনকমন ধুনিয়া ফুল বই দিছে, আর আসলৰ ডিজাইনটো হব এটো, এয়া হচ্ছে আসলৰ ডিজাইন, ফুলখিনিৰ কামখিনি আপোনাৰ ৰেশমী ডিএমচি দি পিনে ৱৰ্ক কৰিছে, এখন থাকিব আপোনাৰ, এখন থাকিব মেখেলাখন, অ সৰি সৰি, এইকেইটা হৈছে চাইডৰ পাৰি কেইটা, আৰু ব্লাউজৰ হাতৰ বাবে এটা পাৰি থাকিব, কন্ট্ৰাষ্টৰ জোৰা হয় ধুনীয়া আনকমন, চাইড পাৰি কেইটা হৈছে এইকেইটা, এখন থাকিব মেখেলাখন, আৰু কাপোৰযোৰ পছন্দ হলে হোৱাটছএপত যোগাযোগ কৰিব, এই কাপোৰযোৰ লব পাৰিব 8550, 8550 টকা, পদ্মিনী আসাম পাট বোৱা আনকমন জোৰা, পছন্দ হলে হোৱাটছএপত যোগাযোগ কৰিব, হোৱাইট পদ্মিনী আছে যদি দেখাবচোন, অ আছে দেখাই দিম বাৰু, হোৱাইটত পদ্মিনী কটনৰ জোৰা দিবাচোন, এফালেও আছে নহয় ধুনীয়া দেই কাপোৰবোৰ, তুমি পিন্ধি থকা যোৰৰ প্ৰাইচটো কিমান লাগে, মই পিন্ধি থকা যোৰ অলৰেডি বুকিং হৈ আছে বাইদেউ, 5250 আছিল, চ' নেক্সট দেখাব লৈছো, এযোৰ ব্লেক কালাৰৰ, এইযোৰ এযোৰ খুবেই ধুনীয়া সুপাৰ কটনৰ ব্লেক কালাৰৰ ধুনীয়া যোৰা এযোৰ দেখাব লৈছো, তামাগুণা আৰু বগাৰে গোটেই গাতে হেভিকে বুটাখিনি কৰি দিছে, বহুত বেছি ধুনীয়া হয়, আচলৰ ডিজাইনটো হ'ব এইটো, এখন থাকিব আপোনাৰ মেখেলাখন, চাইডৰ পাৰি কেইটা হৈছে এইকেইটা, ব্লাউজৰ হাতত এটা পাৰি থাকিব, আৰু এই কাপোৰযোৰ প্ৰাইচটো থাকিব 2350, 2350 টকা, এইযোৰ আপোনাৰ সবতছে বেছি হেভি হয়, এইযোৰ সবতছে বেছি সুপাৰ কটনৰ ভিতৰত সবতছে বেছি আৰু দামী আমাৰ লগত এভেইলেবল থকা কাপোৰ, প্রাইস 2350, পছন্দ হলে হোয়াটসঅ্যাপত যোগাযোগ করে লব পাৰিব, হোয়াটসঅ্যাপ নম্বর হচ্ছে 7002444623, হোয়াইট পদ্মিনী হাতত আছে নহয় পূজা, সি দিবাচোন, সেইটাতো আছে, গুড ইভিনিং মমি বাইদেউ, পিন্দিতা বাইদেউ, বেষ্ট বাইদেউ, ঠিক আছে বাৰু, মই দেখাই দিম বাৰু, পিয়ৰ টচৰ মেখেলা হব নেকি, পিয়ৰ টচৰ মেখেলা হব, ডিএমসি সূতাৰে ৱৰ্ক কৰা এযোৰ পিংক কালাৰৰ যোৰা দেখাব লৈছো, এইযোৰ ডিএমসি সূতাৰে ৱৰ্ক কৰা হৈছে, এইযোৰ বহুত বেছি ওখ ডাঙৰ মানুহে খালি পিন্ধিব নোৱাৰিব, ফুলখিনি ডিএমচিৰে কৰিছে, এয়া আচলৰ ডিজাইনটো হব এইটো, ইয়াৰে ব্লাউজ পিচটো নাই একচুৱেলি, মেখেলাখন থাকিব এইখন, ব্লাউজ পিচটো অহা নাই, বয়ে আছে, বাট উইডাউট ব্লাউজ পিছে এইটো লব লাগিব বুলিয়ে কম, কাৰণ কেতিয়া আহিব সেইটো ঠিক নাই, এইখন থাকিব মেখেলাখন উইডাউট ব্লাউজ পিছে হব, আৰু এই কাপোৰযোৰ প্ৰাইচটো 4250, ফুলখিনি ডিএমচিয়ে কৰিছে,
কোশ্চন হলে হোয়াটসঅ্যাপ করব, হোয়াটসঅ্যাপ নাম্বার হয়েছে 7002444623। আন এই যে বগাতে দেখাব লৈছো, এই যে অকমান অফ হোয়াইট কালার হয়, এই যে একেবারে পিওর হোয়াইট হয়, এই যে অকমান অফ হোয়াইট কালার হয়, এই যে আপনার মিসিং এ হয়, মিসিং ডিজাইনের হেভি অফ হোয়াইট কালারের জোড়া হয়। তো এই যে সব গুটে গাটে ইয়াতে তিনটা তিনটাকে বুটা কিনে বই দিছে, আসলের ডিজাইন তো হবো এটু, এয়া হচ্ছে আপনার আসলের ডিজাইন তো বহুত ধুনিয়া হয়, আর মাল্টি কালার ওয়ার্ক করা হয়েছে, সাইড পারি গিটা ও বহুত ধুনিয়া হয়, এগুলা থাকিব সাইড পারি গিটা মাল্টি কালার ওয়ার্ক করা হয়েছে, এটা পারি ব্লাউজের কারণে থাকিব, এখন থাকিব মেখেলা। কাপড়জোর পছন্দ হলে হোয়াটসঅ্যাপ করব, আর এই কাপড়জোর লব পাইব 3850 3850 টাকা, যদি পছন্দ হয়েছে হোয়াটসঅ্যাপত যোগাযোগ করব। পিওর টস মেখেলা দেখাবছুন, আমি দেখাই দিম বাৰু বাইদেউ। সো নেক্সট মই দেখাব লৈছো পিওর নুনি জোড়া, এখানে লগুয়া হল নাই, লগুয়া হওয়া নাই, সো নেক্সট এজোর পিওর নুনি জোড়া দেখাব লৈছো এবার, এজোর দিগে বানিয়ে পিওর নুনি বোয়া জোড়া হয়, গোটে গাতে গছ বুটা থাকিব, সৰু সৰুকে মিনা করা, আসলের ডিজাইন তো হবো এটু, এখন থাকিব মেখেলা খন, লগতে সাইড পাৰি গিতা থাকিব, একেটা সাইড পাৰি, ব্লাউজের হাতত এটা পাৰি থাকিব, আর এই কাপড়জোর লব পাইব 3850 3850 টাকা, 3850 এইজোর লব পাৰিব। হ্যাঁ তো নেক্সট আমার কটন নুনি এজোর জোড়া দেখাব লৈছো, এজোর আপনার পিঙ্ক কালার হয়, লাইটেস্ট পিঙ্ক কালার শেডর হয়, অকমান আনকমন পিঙ্ক হয়, আর এই জামাগুনা আর ব্ল্যাক কালার ওয়ার্ক আছে, আপনাদের লাইভত যে দেখা পাই আছে কালারটা এক্সাক্টলি একই হয়, আমার কোনো ধরনের ফিল্টার লগুয়া নহয়, বা নহলে আমার কোনো ধরনের কালার তো চেঞ্জও নহয় মোর ফোনত, তো আপনার যদি কোনো ধরনের সেটিং বদলাই থা নাই তাহলে নিশ্চয় আমার যোনটো কালার দেখা হয়েছে ভিডিওত এক্সাক্টলি একই কালারে কাপড় পাব। এখন থাকিব মেখেলা, সাইড পাই আর ব্লাউজ পিস থাকিব, আর এই কাপড়জোর প্রাইস থাকিব 2250 2250 টাকা, যদি পছন্দ হয়েছে হোয়াটসঅ্যাপতে যোগাযোগ করব, আমার হোয়াটসঅ্যাপ নাম্বার তো হয়েছে 7002444623, ইয়াতে যোগাযোগ করে লব পাৰিব। নেক্সট আন এজোর জোড়া দেখাব লৈছো, এইজোর হয়েছে কটন নুনিতে, এইজোর আছে আপনার ইয়েলো কালারের সৰু সৰুকে ফুল, ইয়েলো ফুলের কটন নুনি যে ইমানে বিচাৰি আছিল, এইজোর সব বহুত ধুনিয়া হয়, এইজোর চকলেট কালার ইয়েলো ফুল থকা হয়েছে, গোটে গাতে ইয়েলো কালার ফুল থাকিব, মেখেলা খনতো উপরলোকে বুটা বই দিছে, সাইডের পাৰি কেইটা হয়েছে এই কেইটা, আর ব্লাউজের হাতত এটা পাৰি থাকিব। তো কাপড়জোর পছন্দ হলে হোয়াটসঅ্যাপতে যোগাযোগ করব, আর এই কাপড়জোর লব পাৰিব 2350 2350 টাকা, এখন থাকিব মেখেলা খন, আর যদি পছন্দ হয়েছে হোয়াটসঅ্যাপত যোগাযোগ করব, হোয়াটসঅ্যাপ নাম্বার হয়েছে আমার 7002444623। নেক্সট দেখাব লৈছো হোয়াইট কালার কটন নুনি এজোর জোড়া, এজোর আপনার হোয়াইট কালার কটন নুনি বহুত বেশি হেভিকে গোটেই গাতে ব্ল্যাক এন্ড রেড কালার বুটা খিনি বই দিছে, কটন নুনির টপ কোয়ালিটির হয়, গুড আর হেভি বুটা ফুলের বই দিয়া হয়েছে, আসলের ডিজাইন তো বহুত মরম লগা হয়, আর গোটেই গাতে যিমান কিটা বুটা বই দিছে সেইকিটাও বহুত বেশি মরম লগা, 4000 রেঞ্জ সেমি নুনি রেড আর গোল্ডেন ইয়েলো কালার দেখাব, 4000 মান রেঞ্জ সেমি নুনি রেড আর গোল্ডেন ইয়েলো, এখন থাকিব মেখেলা খন, হেভি হয় বহুত বেশি হেভি, উপরলোকে ফুল আছে, সাইডের পাৰি কিটা আপনার আপনার দুটা দুটা কালার করে দিছে এনেদরে রঙা আর কোলা, একেবারে আনকমন হয়, আর এই কাপড়জোর প্রাইস তো থাকিব 2550 2550, বহুত বেশি ধুনিয়া হেভি কোয়ালিটির হয়, আর দামটো অকমান ভালেই হয়, সেকারণে এখন থাকিব মেখেলা 2550-ত এই কাপড়জোর লব পাৰিব। নেক্সট এজোর জোড়া দেখাব লৈছো, এজোর হয়েছে সিল্ক কটনের ধুনিয়া জোড়া হয়, সাইড বর্ডার তো ফিক্স কে বই দিছে এনেদরে, আর গোটে গাতে হেভিকে বুটা আছে, আসলের ডিজাইন তো হবো এটু, হেভি সিল্ক কটনের হয়, দামটো অলপমান বেশি হয়, এখন থাকিব মেখেলা, এটু হয়েছে ব্লাউজের পিস, 2150 রুপিস লব পাৰিব, এই কাপড়জোর হয়েছে সিল্ক কটনের হেভি সাইড বর্ডার ফিক্স থকা নতুন ডিজাইনের নতুন ধুনিয়া জোড়া হয়, সাইড পাৰি কিটা হয়েছে এই কেইটা, এইজোর প্রাইস তো হবো 2150 2150 টাকা, যদি পছন্দ হয়েছে হোয়াটসঅ্যাপত যোগাযোগ করব, হোয়াটসঅ্যাপ নাম্বার হয়েছে 7002444623। নেক্সট দেখাব লৈছো এজোর এজোর জোড়া, এজোর এজোর জোড়া দেখাব লৈছো, এজোর হয়েছে খুবই সুন্দর এজোর চকলেট কালার মিক্সটোর জোড়া হয়, আসলের ডিজাইন তো হবো এটু, এখন থাকিব মেখেলা,
মেখেলাখন থাকিব, এইখন চাইড পাৰি কিটা হৈছে, এইকেইটা চাওক, মৰম লগা চাইড পাৰি, ব্লাউজৰ হাতত এটা পাৰি থাকিব, এখন থাকিব মেখেলা, আৰু এই কাপোৰযোৰ ল'ব পাৰিব 3250, 3250 টকা, 3250, 3250 টকাত ল'ব পাৰিব। নেক্সট এযোৰ দেখাব লৈছো, কটন কেঁচা পাটৰ চাইড বৰ্ডাৰ ফিক্স থকা এযোৰ যোৰা। এযোৰ আপোনাৰ নৰ্মেলি এটা মানে পাৰি থাকে, এই কাপোৰযোৰ আপোনাৰ দুটা পাৰি আছে, চ' হেভি হয় কাপোৰযোৰ, গোটেই গাতে গোটাখিনি আছে এনেদৰে। আচলৰ ডিজাইনটো হ'ব এইটো, বহুত বেছি হেভি আৰু ধুনীয়া যোৰা হয়। যদি কাপোৰযোৰ পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব, এইযোৰ ল'ব পাৰিব 3550, একেবাৰে আনকমন যোৰা হয়। চাইড বৰ্ডাৰটো ফিক্স কে বৰ্ড দিছে আৰু একেবাৰে নতুন যোৰা, আৰু এতিয়া যিহেতু ফিক্স পাৰি বৰ্ডাৰটো একেবাৰে নতুন কে আকৌ ওলাইছে, আৰু এইটো বহুতে বেছি বিচাৰি থাকে। চ' এইযোৰো কটন কেঁচা পাটত এইযোৰ বহুত আনকমন যোৰা আহিছে আজি। এয়া হৈছে ব্লাউজৰ পিচটো, 3550 ৰুপিজত ল'ব পাৰিব। কালাৰটো একেবাৰে লাইট কালাৰ হয়, চামাৰৰ কাৰণে বহুত বেছি ধুনীয়া হয়, আৰু ৰেগুলাৰলি পিন্ধিব পাৰিব, ধুব পাৰিব। প্ৰাইচ মাত্ৰ 3550। চ' নেক্সটত আন এযোৰ যোৰা দেখাব লৈছো, এইযোৰ এযোৰ কটন নুনি যোৰা। এইযোৰ হৈছে আপোনাৰ ডাৰ্ক ডাৰ্ক পাৰ্পল কালাৰত হয়, ইয়াতে আপোনাৰ ৰেড আৰু তামাগুণাৰে ৱৰ্ক খিনি থাকিব। আচলৰ ডিজাইনটো হ'ব এইটো, এয়া হৈছে আচলৰ ডিজাইনটো, এইখন থাকিব মেখেলা, চাইড পাৰি কিটা হৈছে এইকেইটা, ব্লাউজৰ হাতত এটা পাৰি থাকিব, চাইড পাৰি ব্লাউজ পিচ। আৰু এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব 2450, 2450 টকা, 2450 ৰুপিজত ল'ব পাৰিব। কাপোৰযোৰ বুটাখিনি হেভিকে আছে, সেইকাৰণে দামটো বেলেগ হয়, বাকী 1800, 1900, 2021ৰ পৰাও আপোনাৰ কটন নুনি যোৰা পায় বাৰু, আমাৰ লগতো এভেইলেবল আছে, বাকী ফুল চাইজে আৰু কোৱালিটি চাই চাই পিনে দামটো অকমান বেলেগ বেলেগ হয়। আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাব সুন্দৰ। থেংক ইউ। টছৰ চিংগল মেখেলা দেখাব, গল্ডেন গুণা আৰু ৰেড ফুলৰ, গল্ডেন গুণা আৰু ৰেড ফুলৰ বুলি ক'লে মানে সেনেকে নাই চাগে, গল্ডেন গুণা আৰু ৰেডত এভেইলেবল নহব বাইদেউ, আমাৰ লগত ৰেডত এনেকুৱা ধৰণৰ আছিলে বাৰু, গল্ডেন আৰু ৰঙাত এনেকুৱা চেম টু চেম ফুলৰে এভেইলেবল আছিলে, বাট বৰ্তমান এভেইলেবল নাই, আউট অফ ষ্টক হৈ গল। এইখন আছে আপোনাৰ পাৰ্পল পাৰ্পল, তাৰপিছতে এইটো কি বুলি কয়, এইটো এইটো হৈছে আপোনাৰ চকলেট কালাৰ আৰু গুণা সূতাৰ ৱৰ্কত, আৰু এইখনৰ প্ৰাইচটো হ'ব 2850, 2850, কোৱালিটি ভাল হয়, 2850 টকা, আৰু ফুলখিনিও হেভিকে কৰিছে, চ' 2850ত ল'ব পাৰিব। নেক্সট এযোৰ ডাইট মিক্স, ইয়াৰে মেখেলাখন আৰু সেইটো ক'ত গৈ চোৱাচোন, মেখেলাখন এইখন চাদৰখন ক'ত গৈ চোৱাচোন, নেক্সটত আমাৰ দেখাব লৈছো ডাইট মিক্স টছৰ যোৰা। এবাৰ দেখাব লৈছো ডাইট মিক্স টছৰ এযোৰ ধুনীয়া যোৰা, এইযোৰ হৈছে আপোনাৰ ব্লু কালাৰত, ইয়াতে তামাগুণা আৰু ৰেডত বুটাখিনি বৈ দিছে, আচলৰ ডিজাইনটো হ'ব এইটো, আৰু গোটেই গাতে এনেদৰে বুটাখিনি থাকিব। কাপোৰযোৰ বহুত বেছি ধুনীয়া হয়, দেখাত একেবাৰে পিয়ৰ ডাইট টছৰ নিচিনা হয়, কিন্তু হৈছে মিক্স ডাইট টছ। এইখন থাকিব মেখেলা, আৰু এইটো হৈছে ব্লাউজৰ পিচ, আৰু এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব মাত্ৰ 3150, 3150 টকা। পচন্দ হলে হোৱাটছএপ কৰিব, হোৱাটছএপ নম্বৰটো হৈছে 700224-6603। আপোনাৰ পিছফালে থকা অফ হোৱাইট দেখাবচোন, মোৰ পিছফালৰ খিনি আপোনাৰ 4 মিনিট এৰি বোৱা হয়, 10 মিনিটৰ মেখেলা চাদৰ দেখাবচোন, ঠিক আছে বাৰু, ভেৰি বিউটিফুল কালেকশ্যন, থেংক ইউ। গেৰু ছিংগল চাদৰ দেখাব, গেৰু ছিংগল চাদৰ ন, হয় গেৰু ছিংগল চাদৰো মই আজি অহা কেইখনেই দেখাব লৈছো, কাৰণ সদায় মই নতুন নতুন যোনখিনি আহে সেইখিনিয়ে মই ডেইলি দেখাওঁ, চ' আগৰো দেখাই দিবলৈ চেষ্টা কৰিম বাৰু, বাট আজি নতুনখিনি মই দেখাই ল'ব লৈছো। এইটো ৰাণী পিংক কালাৰত এখন আহিছে চেমিনুনি গেৰু ছিংগল চাদৰ, প্ৰাইচ 1850, 1850 টকাত ল'ব পাৰিব। এইখন এখন আহিছে, এইখন হৈছে আপোনাৰ ব্লেক কালাৰ পাৰি গেৰু ছিংগল চাদৰ, এইখন চাওক, আৰু এইখনৰো প্ৰাইচটো হ'ব 1850, 1850 টকা। যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰিব, এইবিলাক ধুই ধুই পিন্ধিব পাৰিব, সহজতে বেয়া নহয়, চেমিনুনি হয় যিহেতু। নেক্সটত দেখাব লৈছো, এইখন হৈছে ৰঙাত এখন আহিছে পাৰি আৰু ৰঙা পাৰি, এনে পাৰি নথকাও এভেইলেবল বহুতখিনি আছে, এইখিনি পাৰি থকাকে আহিছে এইবাৰ, প্ৰাইচ থাকিব 1250, চৰি 1850, 1850, 1850 ৰুপিজত ল'ব পাৰিব, পচন্দ হ'লে হোৱাটছএপত যোগাযোগ কৰিব। আৰু এখন দেখাব লৈছো, এইখন এখন এইখন এখন দেখাব লৈছো, এইখন হৈছে আপোনাৰ পিংক কালাৰ পাৰি, আৰু এইখনৰো প্ৰাইচটো থাকিব 1850, 1850 টকা। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব, হোৱাটছএপ নম্বৰ হৈছে আমাৰ 700224-6203, ইয়াতে যোগাযোগ কৰি ল'ব পাৰিব। নেক্সটত দেখাব লৈছো এযোৰ হেভি টছৰ যোৰা, অল অভাৰ হেভি হয় এই যোৰাযোৰ, হোৱাইট টছৰ হয় এইযোৰ,
হোৱাইট টচৰ সবতছে হেভি যোৰা এযোৰ দেখাব লৈছো, কইনায়ো পিন্ধিব পাৰিব, কইনাৰ ৰিলেটিভো পিন্ধিব পাৰিব, এনেকুৱা যোৰা হয়, পুৰা হেভি। আচলৰ ডিজাইনটো হ'ব এইটো, গোটেই গাতে হেভিকে বুটা আছে, এইখন থাকিব মেখেলাখন, আৰু এইটো হৈছে ব্লাউজৰ পিচটো। আৰু হোৱাইট টচৰ হয়, এই কাপোৰযোৰ প্ৰাইচটো থাকিব 8,550, 8,550 টকা, বহুত হেভি হয় আৰু দেখাত খুব বেছি ধুনীয়া। এই কাপোৰযোৰ প্ৰাইচটো থাকিব 8,550, 8,550। নেক্সটত আমাৰ গল্ডেন য়েল্লো আৰু ৰেড কালাৰৰ চেমিলুনি যোৰা দেখাবলৈ কৈছিল 4,000 মানৰ ভিতৰত, চ 3,150 ৰেঞ্জত এভেইলেবল আছে। 4,000 মানৰ ভিতৰত হয় অকমান হেভি হলহেঁতেন, ধৰি লওক 4,000 মানৰ ৰেঞ্জৰ হলে মানে, বাট এইটো 3,150 ৰেঞ্জৰ হয়, চ অকমান চিম্পল হয়। বাকী 4,000 মানৰ ভিতৰত আই থিংক ইমান এভেইলেবিলিটিটো নাই। এখন থাকিব মেখেলা, চাইড পাৰি ব্লাউজ পিচ থাকিব, 3,150, ৰেগুলাৰ বেচিছত পিন্ধিব পাৰা ধুনীয়া যোৰা, পচন্দ হলে হোৱাটছএপ কৰিব। আৰু এযোৰ দেখাব লৈছো, এইযোৰ হৈছে ৰেড কালাৰত, এইযোৰ থাকিব ৰঙা চেমিনুনি যোৰা হয়, ডেইলি পিন্ধিবলৈ কাৰণে পাৰে আৰু ধুই ধুই পিন্ধিব পাৰিব, আৰু গৰমত পিন্ধিবলৈ কাৰণেও কমফৰ্টেবল হয়, আৰু দেখাততো অতিকৈ ধুনীয়া হয়, আনকমন ধুনীয়া যোৰা হয়। আৰু মাটিৰ শালৰ বোৱা এইবিলাকৰ নিচিনা হয়, আনকমন যোৰাই নাই বুলি কলেও মিছা নহয়, কাৰণ এইবিলাক বুটাবিলাক দেখিবলৈ কাৰণে একেই হয়, কিন্তু প্ৰত্যেক যোৰাই কিবা নে কিবা হলেও বেলেগেই। এখন থাকিব মেখেলা, আৰু এইযোৰৰো প্ৰাইচটো থাকিব 3,150, 3,150, পচন্দ হলে হোৱাটছএপত যোগাযোগ কৰিব। নেক্সটত এখন চেমিনুনি চাদৰ দেখাব লৈছো, এইখন আছে আপোনাৰ গল্ডেন কালাৰৰ পাৰি থাকিব, চেমিনুনি চিংগল চাদৰ, এইখনৰ প্ৰাইচ থাকিব 1,450, 1,450 টকাত এই চিংগল চাদৰখন ল'ব পাৰিব, যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব। নেক্সটত এযোৰ ৰেড কালাৰৰ, চৰি অৰেঞ্জ কালাৰৰ এযোৰ ধুনীয়া মিচিং যোৰা দেখাব লৈছো, বিউটিফুল বিউটিফুল কালেকশ্যন, থেংক ইউ চ' মাছ। ৰিহা হ'ব নেকি বা নাচনীৰ বাবে নহয়, ঘৰুৱা মাংগলিক কাজত পিন্ধিবলৈ ৰিহা, অ হব হব বাৰু, আমাৰ মানে চাদৰখনৰ কথা কৈছে ন, ৰিহা চাদৰখনৰ, হব বাইদেউ মই দেখাই দিম বাৰু। নেক্সটত দেখাব লৈছো আন এখন ধুনীয়া, আন এযোৰ ধুনীয়া অৰেঞ্জ কালাৰৰ যোৰা, এইযোৰৰ আপোনাৰ ফুলখিনি পদ্মিনী সূতাৰে কৰিছে, আচলৰ ডিজাইনটো বহুত বেছি ধুনীয়া হয় সঁচাকে, আৰু ফিনিচিংটো বহুত ধুনীয়া হয়, DMC সূতাৰৰ নিচিনাকে ধুনীয়া ফিনিচিঙত বৈ দিছে এই কাপোৰযোৰ, যোনে লাই ফুল লয় মানে ফুল ছেটিছফাইড হব। ব্লাউজৰ পিছৰ হাতত আপোনাৰ হেভি ফুলৰ বুটা থাকিব, এখন থাকিব মেখেলাখন, মেখেলাখন উল্টাকে জাপি থোৱা আছে, চৰি, এখন থাকিব মেখেলাখন, মেখেলাখনো বহুত ধুনীয়া হয়, চাইডৰ পাৰিকেইটা আপোনাৰ ডাঙৰ ডাঙৰকে ফুলপতি বৈ দিছে, হে এইকেইটা চব চাইড পাৰিকেইটা ইমান বেছি ধুনীয়াকে বৈ দিছে ফুলপতি, পুৰা ডাঙৰ ডাঙৰ ফুলপতি। কাপোৰযোৰ হৈছে অৰেঞ্জ কালাৰৰ, পিয়ৰ অৰেঞ্জ কালাৰৰ যোৰা, অৰেঞ্জ কালাৰৰ পদ্মিনী কটনৰ যোৰা যাৰ লাগে, এই চাদৰ মেখেলাৰ যোৰাযোৰ মই পাৰ্চনেলি প্ৰিফাৰ কৰিম, কাৰণ ফিনিচিঙৰ পৰা আদি কৰি ফুল চুল চব বেছি ধুনীয়া হয়। এইযোৰৰ প্ৰাইচটো থাকিব 4,950, 4,950 টকা, যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব। নেক্সটত আন এযোৰ যোৰা দেখাব লৈছো, এইযোৰো আপোনাৰ পিয়ৰ DMC ৰে ৱৰ্ক কৰা হয়, কালাৰটো হৈছে আপোনাৰ পিচ কালাৰ, ফুলৰ কামখিনি পিয়ৰ DMC ৰে ৱৰ্ক কৰা হৈছে, কালাৰটো হৈছে আপোনাৰ পিচ কালাৰ, গোটেই গাতে চাইডে চাইডেকে বুটা আছে, আচলৰ ডিজাইনটো হব এইটো, খুবেই বেছি ধুনীয়া হয় কাপোৰযোৰ, আনকমনকে ধুনীয়া, পিয়ৰ DMC ৱৰ্কৰ হয়। ব্লাউজৰ পিচৰ হাতত আপোনাৰ হেভি ফুলৰ বুটা আছে, এইটো হৈছে ব্লাউজৰ পিচটো, হেভি ফুলৰ বুটা, এখন থাকিব মেখেলা, কমপ্লিটলি ৰেডি টু ৱেৰ কৰি থোৱা হৈছে, খালি টুপিটো লগোৱা নাই, নিজৰ ইচ্ছা মতে টুপিটো খুৱাই ল'ব পাৰিব, নকৰি পিনে পিন্ধিলেও ধুনীয়াই লাগিব। আৰু এই কাপোৰযোৰ প্ৰাইচটো থাকিব 6,250, 6,250, যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰি ল'ব পাৰিব। হোৱাটছএপ নম্বৰ হৈছে 7002444623, এই নম্বৰটোতে যোগাযোগ কৰি ল'ব পাৰিব, প্ৰাইচটো হ'ব 6,250, 6,250 টকা। ব্লু কালাৰৰ চেমিনুনি আছে নেকি, অ আছে, ব্লু কালাৰৰ আমাৰ হালৰ বোৱা চেমিনুনিও আছে এভেইলেবল, চ এইযোৰ হৈছে আমাৰ হালৰ বোৱা, কমপ্লিটলি ৰেডি টু ৱেৰ কৰিয়ে থোৱা হৈছে এনেদৰে, আৰু গোটেই গাতে আপোনাৰ এনেদৰে বুটাখিনি থাকিব এনেকে, আৰু আচলৰ ডিজাইনটো হব এইটো, এয়া হৈছে আপোনাৰ টুপিখিনি কমপ্লিটলি খুৱাই থোৱা হৈছে, ইয়াৰে কিন্তু ব্লাউজ পিচটো নহব, ব্লাউজ পিচটো কিবা মানে কিবা এটা হল, তো সেইটো কাৰণে আপোনাৰ ব্লাউজ পিচটো নহব এভেইলেবল, এখন থাকিব মেখেলাখন, উইদাউট ব্লাউজ পিচ থাকিব, তো সেইটো কাৰণে এই কাপোৰযোৰ উইথ ৰেডি টু ৱেৰ, মেখেলা আৰু চাদৰটো চিলাই থোৱা হৈছে ৰেডি টু ৱেৰ, উইথ ৰেডি টু ৱেৰ, উইদাউট ব্লাউজ পিচ, এই কাপোৰযোৰ প্ৰাইচটো থাকিব 2,650, 2,650,
2650 ল'ব পাৰিব, একেবাৰে ৰেহাই মূল্যত দি দিয়া হৈছে, কাৰণ ব্লাউজ পিচটো নাই সেইবাবেহে কমত দিয়া হৈছে। বাকী এই কাপোৰযোৰৰ প্ৰাইচটো উইদাউট ৰেডি টু ৱেৰে 3150 হয়, বাট ৰেডি টু ৱেৰ কৰিলে 3300 হ'লহেঁতেন, বাট যিহেতু ব্লাউজ পিচ নাই তো একেবাৰে ৰেহাই মূল্যত মাত্ৰ 2650 দিয়া হৈছে। যদি লাগে হোৱাটছএপত যোগাযোগ কৰি ল'ব পাৰিব, হোৱাটছএপ নম্বৰ হৈছে 7002 যদি পচন্দ হৈছে ৰাণী পিংক কালাৰৰ কাপোৰ এযোৰ আনি দিবাচোন। আজি শদিয়াৰ পৰা আহিছিলে হলচেল কাষ্টমাৰ, গোটেই ৰাণী পিংক কেইযোৰ কাচি বাচি পিনে লৈ গল, মানে কি কম আৰু, আছেনে নাছে জানো, চাবই লাগিব। একো নহয় বাৰু, আমাৰ ডেইলি ডেইলি আহিয়ে থাকে কালেকশ্যন, তো সেইটো কাৰণে চিন্তা কৰিব নালাগে, কাইলৈ হয়তো আকৌ আহি যাব পাৰে। আছেনে নাই তাত চোৱা আকৌ, 3400 ৰেডি টু ৱেৰ। কাপোৰ কেইযোৰ দাম আপুনি বেছি পাইছে যদি একো আপত্তি নাই। তোমাৰ লাইফ ষ্টাইল বৰ ভাল লাগে, থেংক ইউ টুলুমণি বাইদেউ। ধেমাজিৰ কোন ঠাইত আছে দোকানখন, বা ধেমাজিৰ মেইন টাউনত ৰিলায়েন্স ট্ৰেঞ্চৰ অপজিট চাইডে আছে, চ' আপোনালোকে আহিলে মানে নেশ্যনেল হাইৱে কাষতেই হয়, ধেমাজিৰ পৰা মানে ডিব্ৰুগড়ৰ পৰা লখিমপুৰ গ'লে বা লখিমপুৰৰ পৰা ডিব্ৰুগড় গ'লে মানে মাজতে ধেমাজিখন, ধেমাজি মেইন টাউন হৈয়ে যাব লাগে, চ' মেইন টাউনতে হয়, একেবাৰে নেশ্যনেল হাইৱে কাষতে, আনন্যাস বুলি ওপৰত দেখা পাব, ওপৰ মহলত আছে, চেণ্ট্ৰেল বেংকৰ লগতে লাগিয়ে আছে, আৰু আনন্যাস বুলি আছে যিহেতু আপোনালোকে নামটো নিশ্চয় দেখা পাবই, নেশ্যনেল হাইৱে কাষতেই যিহেতু আছে, ৰিলায়েন্স ট্ৰেঞ্চ মলখনৰ অপজিট চাইডে আছে, চ' নিশ্চয় আহিলে এবাৰ সোমাই যাব পাৰিব। অ পাটৰ কাপোৰ নাই নাই, চ' হেৰি কি বুলি কয়, টচৰ ৰিহা দেখাব লৈছো, টচৰ ৰিহা দেখাব লৈছো, ৰিহা চাদৰ হয় এয়া আপোনাৰ, অ অ চ' এয়া হৈছে আপোনাৰ টচৰ চাদৰ হয় এইখন, কিহৰ কাৰণে মানে লাগে বুলি কৈছিলে যে সকামত পিন্ধিবলে কাৰণে, নাচনীৰ ৰিহা নহয় চাদৰ লাগে বুলি কোৱা নাছিলে বাৰু, কিন্তু নাচনীৰ ৰিহা নহয় বুলি কৈছিলে, চ' এয়া চাদৰটো ল'ব পাৰে, 2400 2400 ল'ব পাৰিব। এখন আছে আপোনাৰ চকলেটতে চকলেট কেচ বচা হয়, এখনো 2400 ল'ব পাৰিব, এখন এখন পাৰি আছে, এইটো এটা পাৰি আছে, আৰু এখনো 2400 ল'ব পাৰিব, এখন আপোনাৰ চকলেট কেচত ৰঙা পাৰি আছে, এখনৰ প্ৰাইচো 2400, পিয়ৰ টচৰ হয়, কোৱালিটি ভাল হয়, আপোনালোকে এতিয়া মানে কমতো পায়, 2100-2200 পায়, বাট সেইটোৰ কোৱালিটি বেলেগ হয়, এইবিলাক আপোনাৰ মাৰ্কেটত 28-29-3000 এবভ আৰামছে চেলিং কৰি আছে, একেবাৰে চাওক এনেকুৱা কৰি পিনে এপলিয়া কৰি পিনে দেখাই দিছো আৰু ইয়াত কি প্ৰুফ দিম আৰু, মানে বহুত ধুনীয়া কোৱালিটিৰ হয়, অকমানো জিলিকি নাথাকে, টপ কোৱালিটি ধুনীয়া কোৱালিটিৰ হয়, আৰু মাটিশালৰ বোৱা হয়, ধেমাজি কলে সোমাম দেই, অ সোমাব টুলুমণি বাইদেউ, নিশ্চয় সোমাই যাব, বেষ্ট প্ৰাইচ, থেংক ইউ ৰেখাশ্ৰী বাইদেউ। চবৰে মন্তব্যটো বেলেগ বেলেগ হয় ন, কিছুমানে দামটো কম পায়, বহুতে কম পায় বাৰু দেই, কিছুমানে বেছি পায়, নিজৰ নিজৰ মন্তব্য আছে, চবৰে বেলেগ বেলেগ, হয়তো কম পাব পাৰে, কিছুমানে বেছি পাব পাৰে, একো আপত্তি নাই, য'তে কম পায় তাতে ল'বলে লাগে ন, সেইটো একো হেৰি নাই, য'তে কম পায় তাতে ল'ব লাগে, মই নকওঁ যে মোৰ পৰাই লওক বুলি, কিন্তু সেয়াই আৰু, বহুতে কমত পায় কাৰণে আমাৰ পৰা আহে আৰু, আমাৰ কাষ্টমাৰো এতিয়া বহুত বেছি বাঢ়ি আছে, কাৰণ বহুতৰ পৰাই আমাৰ ৰিজনেবল প্ৰাইচ হয়, সেইটো আমিও জানো, বাকী যোনে কমত পায় বেলেগত কমত পালে কমতো লৈ ল'ব পাৰে, আপত্তি নাই। চেল্ফ পাৰি থকা ৰেড কালাৰ মিচিং যোৰা দেখাব, চেল্ফ পাৰি ৰঙা মিচিং যোৰা আনি দিবচোন, মই লখিমপুৰৰ, অ'কে থেংক ইউ চ' মাছ, আহিব নিশ্চয় আহি যাব এবাৰ। চ' ৰাণী পিংক কালাৰৰ যোৰা চাব বিচাৰিছিলে, এইযোৰ এযোৰ যোৰা দেখাব লৈছো, এইযোৰ আপোনাৰ পটি নথকা মানে পটি আছে কিন্তু মানে চাইড বৰ্ডাৰটো ফিক্সকে নাই আৰু এক্সট্ৰাকে আছে, এইযোৰ বহুত বেছি ধুনীয়া হয়, গোটেই গাতে এইযোৰ চাৰিটা চাৰিটাকে বুটা আছে, আচলৰ ডিজাইনটো হব এইটো, এয়া হৈছে আপোনাৰ আচলৰ ডিজাইনটো, এয়া দেখা পাইছে বহুত বেছি হেভিকে ৱৰ্ক কৰা হৈছে, কাপোৰযোৰ দেখাত আপোনাৰ চিম্পল যেন লাগিব লাগিব পাৰে, কিন্তু ফুলখিনি ডাঙৰ ডাঙৰকে বাচিছে যে সেইকাৰণে বহুত হেভি, চাইডৰ পাৰিকেইটা হৈছে এইকেইটা, ব্লাউজৰ হাতত এটা পাৰি থাকিব আৰু এইখন থাকিব মেখেলাখন, কাপোৰযোৰ পচন্দ হলে হোৱাটছএপত যোগাযোগ কৰিব, আৰু এই কাপোৰযোৰ প্ৰাইচটো থাকিব 3750 3750 টকা,
বহুত বেছি হেভি হয়, একেবাৰে আঁঠুৰ ওপৰলৈকে ফুলখিনি পাই গৈছে, আছো বহুত হেভি। প্ৰাইচ 3750, পচন্দ হলে হোৱাটছএপত যোগাযোগ কৰি ল'ব পাৰিব। আন এযোৰ ৰাণী পিংক কালাৰৰ যোৰা দেখাব লৈছো, এইযোৰ আপোনাৰ চাইড বৰ্ডাৰটো ফিক্সকে আছে, এইযোৰ চাইড বৰ্ডাৰটো ফিক্সকে আছে আৰু গোটেই গাতে বুটাখিনিও সৰু সৰুকে আছে, কমকে আছে। আৰু আচলৰ ডিজাইনটো হ'ব এইটো, আচলত এটা বিচনী ঘাই বৈ দিছে। আৰু ৰাণী পিংক কাপোৰ ইমান বেছি বিচাৰে নহয়, এইটো এটা ৰাণী পিংকত বহুত ধুনীয়া। এইটো ইয়াৰ লগৰ নেকি ন? এখন থাকিব মেখেলা আৰু এটা ব্লাউজৰ পিচ থাকিব। এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব 3250, 3250 টকাত ল'ব পাৰিব। ধুনীয়া, থেংক ইউ। পিছফালে ৰেকত থকা পিংকযোৰ দেখাব বুলি কৈ আছিলে, ঠিক আছে। এইযোৰ আপোনাৰ মানে হেৰি হয়, এইযোৰ একচুৱেলি আপোনাৰ টচত আছাম পাট বোৱা হয়, পিংক কালাৰৰ যোৰা, টচ বাই আছাম পাটৰ যোৰা হয়। গোটেই গাতে আপোনাৰ গোটাখিনি আছে এনেদৰে, চাইডৰ পাৰিটো অলৰেডি ফিক্সকে বৈ দিছে। আচলৰ ডিজাইনটো হ'ব এইটো, চিম্পল যোৰা হয়, কমপ্লিটলি ৰেডি টু ৱেৰ কৰি থোৱা হৈছে। মেখেলাখন থাকিব এইখন, এইখন থাকিব মেখেলাখন, চিম্পল কে হয়, বহুত বেছি হেভি নহয়। আৰু এইটো হৈছে ব্লাউজ পিচ। এই কাপোৰযোৰ প্ৰাইচটো থাকিব 14,550, 14,550 টকা। যদি পচন্দ হৈছে হোৱাটছএপ কৰিব, হোৱাটছএপ নম্বৰ হৈছে আমাৰ 7002444623। আছাম পাটৰ আৰু এযোৰ যোৰা আছে, টচত আছাম পাট বোৱা, এইযোৰো আপোনাৰ ব্ৰাইডেল চেটেই হয়। এইযোৰ আপোনাৰ গোটেই গাতে হেভিকে ফুলৰ বুটা কৰি দিছে, গল্ডেন য়েল্ল' কালাৰৰ। এইবিলাক যোৰা আপোনাৰ বহুতখিনি এভেইলেবল আছে, আমাৰ লগত আহি পিনে নিজে লৈ যাব পাৰিব। লাইভত খুব কমেই দেখুওৱা হয় ৰেয়াৰলি, কাৰণ কাপোৰৰ কোৱালিটিটো নিজে চুই নাচালে মানে সিমান ধৰিব নোৱাৰে। আৰু বিশেষকে দামী কাপোৰবিলাক মই লাইভত খুব কমেই দেখাবলৈ কাৰণে চেষ্টা কৰোঁ, কাৰণ বিশ্বাসত বহুতে লৈ লয় হয়, কিন্তু আমাৰ নিজৰে কিবা এটা চেটিছফাইড নালাগে, নিজে চাই পিনে লৈ গলে বেছি ভাল লাগে। আৰু সেইকাৰণে থৈ দিওঁ, যোনসকলে আহে নিজে চাই মেলি লৈ যায় তেওঁলোকে লৈ যায়, বাকী লাইভত মই খুব কমেই দেখাওঁ। এইকেইটা দেখা পাইছো, পাইছে চাইডৰ পাৰিকেইটা, ডাঙৰ ডাঙৰ বিচনী ঘাইত আছে। এইটো হৈছে ব্লাউজৰ পিচটো, ব্লাউজৰ পিচৰ হাতত আপোনাৰ হেভি ফুলৰ বুটা আছে। আৰু এইখন থাকিব মেখেলা, ফুল পাৰ্টি ৱেৰ হেভি চেট হয়, ব্ৰাইডেল চেট হয়, কইনাই পিন্ধিব পাৰা। এইখন থাকিব মেখেলা, আৰু এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব মাত্ৰ 18,550, 18,550 টকা। ফুলখিনি পিয়ৰ DMC কৰিছে আৰু কাপোৰযোৰ দিগটো টচ বৈ দিছে, আৰু বাণীটোত বৈ দিছে পিয়ৰ আছাম পাট, মানে টচত আছাম পাট বোৱা কাপোৰ হয়। কাপোৰবোৰ বহুত ধুনীয়া, এবাৰ ধেমাজি গলে তোমাৰ দোকানত যাম নিশ্চয়। ৰূপালী বাইদেউ মোষ্ট ৱেলকাম, প্লিজ সোমাই যাব। আপোনাৰ পিছফালে থকা মচুৰ কালাৰ যোৰ দেখাব, মচুৰ কালাৰ কোনযোৰ বাৰু? মচুৰ কালাৰ কোনযোৰনো বাইদেউ? হ বাইদেউ, অ' এইযোৰ নেকি? এইযোৰ, এইযোৰ আপোনাৰ লাইট পিংক কালাৰৰ হয়, এইযোৰ আপোনাৰ পদ্মিনী টচ পোৱা হৈছে, মানে দিগটোত পদ্মিনী আৰু বাণীটোত টচ। আজিকালি কি কি পিন্ধে ন, মানে আজিকালি বুলি নহয় এইবিলাক একচুৱেলি বহুত আগৰ পৰাই আছে, কিন্তু আমি সিমান বেছি গম নাপাইছিলো যিহেতু মিচিং কাপোৰ আমি ইমানখিনি এভেইলেবল নাপাইছিলো। মিচিং বুলি ক'লে মাত্ৰ পদ্মিনী যোৰাই, বা মিচিং বুলি ক'লে মিচিং ডিজাইন বুলিয়ে ভাবো, কিন্তু মিচিঙতো যে ইমান মেটেৰিয়েল থাকে বুলি আমি নাজানিছিলো। এতিয়াহে বহুতে আমাৰ ভিডিঅ' বিলাক চাই চাই পিনে বহুতে জানিছে, আৰু চ' সেইটো কাৰণে আন এযোৰ দেখাব লৈছো। এইযোৰ আপোনাৰ দিগটোত পদ্মিনী, বাণীটোত পিয়ৰ টচ বৈ দিছে, আৰু ফুলখিনি পিয়ৰ DMC কৰিছে, আৰু গোটেই গাতে চাৰিটা চাৰিটাকে বুটা আছে। এয়া হৈছে আপোনাৰ ব্লাউজৰ পিচটো, ব্লাউজৰ পিচৰ হাতত আপোনাৰ হেভি ফুলৰ বুটা আছে, চাইডৰ পাৰিকেইটা ডাঙৰ ডাঙৰকে ফুলপতি কৰি দিছে, আৰু বহুত ধুনীয়া মাল্টি কালাৰ ৱৰ্ক কৰা যোৰা হয়। মেখেলাখন থাকিব এইখন, আৰু এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব 8,550 ৰুপিজ অনলি, আমাৰ পৰা একেবাৰে ৰিজনেবল প্ৰাইচ বুলি কম, কাৰণ আমাৰ পৰা লৈ গৈ গৈ পিনে হোলচেলত লৈ গৈ পিনে মানুহে চেলিং কৰি আছে, মানে আমি যোনটো প্ৰাইচ আমাৰ অনলাইনত থাকে সেইটো প্ৰাইচতে আমি দিওঁ বুলি ক'লেও মিছা নহয়, কিন্তু তেনেকে লৈ গৈ পিনে হলেও বহুতে চেলিং কৰি আছে। চ' সেইটো কাৰণে আমাৰতো একেবাৰে হোলচেল প্ৰাইজে হয়, এনেকুৱা প্ৰাইজত লৈ গৈ পিনে মানুহে আৰামছে 10,000ৰ ওপৰতো চেলিং কৰি আছে, যিহেতু এইবিলাক অলি ওৱান পিচকে থাকে আৰু এইবিলাক কাপোৰ একেবাৰে দুৰ্লভ হয়। তো আৰামছে আপোনালোকে যদি চেলিঙো কৰো বুলি ভাবে, আমাৰ মাৰ্জিনটো বহুত ধুনীয়াকে আছে, আপোনালোকে মাৰ্কেটত সকলোতে এইবিলাক 10,000ৰ ওপৰতেই হয় বেছিভাগ। চ' পচন্দ হলে এইবিলাক আৰু আমাৰ পৰা একেবাৰে ৰিজনেবল প্ৰাইজত, আপোনালোকে যদি হোলচেল নহয়ো ঘৰত বহি বহি ল'ম বুলি ভাবিছে, হোলচেল প্ৰাইজতে পাই আছে, আৰু যোনসকল হোলচেল কাষ্টমাৰ তেওঁলোকেতো আমাৰ পৰা ভেৰাইটিজ বস্তু পাব, সেইটো গেৰাণ্টি। চ' আজিৰ ভিডিঅ'টো ইমানতে সামৰিছো, সামৰাৰ আগতে মই আৰু এযোৰ ধুনীয়া কাপোৰ দেখাই ল'ব লৈছো। এইযোৰ এযোৰ ধুনীয়া কাপোৰ, এইযোৰ আপোনাৰ মিচিং মেজেণ্টা কালাৰৰ হয়, মেজেণ্টা কালাৰটো এটা আনকমন কালাৰ হয় যোনে নেকি বহুতে বিচাৰি থাকে। DMC সূতাৰে ৱৰ্ক কৰা হৈছে ফুলৰ কামখিনি, গাটো তেনেদৰে বুটা থাকিব, আচলৰ ডিজাইনটো হ'ব এইটো, এয়া হৈছে আচলৰ ডিজাইনটো। চাইডৰ পাৰিকেইটা ডাঙৰ ডাঙৰকে ফুল বিচনী ঘাই বৈ দিছে,
এইকেইটা দেখিব চাইড পাৰি কিটা ডাঙৰ ডাঙৰ ফুল বিচনী ঘাই আছে, ব্লাউজৰ হাতত আপোনাৰ হেভি ফুলৰ বুটা আছে, এইটো ব্লাউজ পিচ, এইখন দেখিব মেখেলা। আৰু এইযোৰৰ প্ৰাইচটো থাকিব 5,850, 5,850 টকা। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰি ল'ব পাৰিব। আৰু এইযোৰ ব্লেক কালাৰৰ DMC ৱৰ্কৰ যোৰা এযোৰ দেখাব লৈছো। এইযোৰ চাদৰখন অকণমান দীঘল আছে, ওখ ডাঙৰ মানুহৰ কাৰণে ধুনীয়াকে হৈ যাব। তো এইযোৰ চাই ল'ব পাৰে, চাদৰখন অকণমান দীঘল আছে, ওখ ডাঙৰ মানুহৰ কাৰণে ধুনীয়াকে হৈ যাব। এইখন হৈছে চাদৰখন, এয়া চাইড পাৰি। আৰু ব্লাউজৰ হাতত আপোনাৰ ফুলৰ পতি থাকিব, ফুলখিনি পিয়ৰ DMC ৱৰ্ক কৰা হৈছে। এইটো হৈছে ব্লাউজ পিচটো, এইখন থাকিব মেখেলাখন। তো ওখ ডাঙৰ মানুহৰ কাৰণে হব এই চাদৰ মেখেলা যোৰাযোৰ, পিয়ৰ DMC ৱৰ্ক কৰা। প্ৰাইচ থাকিব 4,650, 4,650 টকাত ল'ব পাৰিব পিয়ৰ DMC ৱৰ্ক কৰা ব্লেক কালাৰৰ যোৰা। পিছফালৰ পিংক যোৰ, পিছফালৰ পিংক যোৰ এযোৰ আপোনাৰ হৈছে ডাইট টছৰ। কিবা এটা বগাই আছে নেকি বাৰু? হ্যাঁ বগা গলো যে, কি বগাই আছিলে বুলি? হ্যাঁ কি লাভ লোপোকা, কি লাভ লোপোকা বগাই আছিলে ৰাণী পিংক কালাৰত। এয়া হৈছে আপোনাৰ আচলৰ ডিজাইনটো, ইয়াতে তামাগুণা আৰু পিংক কালাৰ ফ্ৰক আছে, আৰু গোটেই গাতে সৰু সৰুকে পিংক কালাৰ বুটা আছে। এইযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা, এইখন থাকিব মেখেলা, মেখেলা থাকিব। চাইড পাৰি কিটা বহুত বেছি মৰম লগা, এইকেইটা চাচোন চাইড পাৰি কিটা ইমান মৰম লগা কে বৈ দিছে, আৰু ব্লাউজৰ হাতত এটা পাৰি থাকিব। আৰু এই কাপোৰযোৰ প্ৰাইচটো থাকিব 6,550, 6,550 টকা। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰি ল'ব পাৰিব। বা অৰেঞ্জ কালাৰ কাপোৰযোৰ কিমান প্ৰাইচ, যোনটো পদ্মিনী দেখাই গলো সেইযোৰ নেকি, সেইযোৰ প্ৰাইচটো 4,950 আছিলে, ফুলপতি যোনযোৰ আছিলে সেইযোৰ 4,950। পিয়ৰ কেঁচাপাত দেখাবচোন, পিয়ৰ কেঁচাপাত, পিয়ৰ কেঁচা পাতৰ নহব, মানে কেঁচা মানে পাতত কেঁচা পাত বোৱাটো নহব, কিন্তু দিগে বানে কেঁচা বোৱাটোহে আছে। এয়া চাওক, দিগে বানে আপোনাৰ কেঁচা বৈছে, নুনিটোকে কেঁচা বুলি কয়। চ' আপোনাৰ দেখা পাইছে এইযোৰ আছে আপোনাৰ দিগে বানে কেঁচা বোৱাটো। চ' গোটেই গাতে আপোনাৰ এনেদৰে বুটাখিনি থাকিব, আচলৰ ডিজাইনটো হব এইটো। আৰু এইকেইটা হৈছে চাইডৰ পাৰি কেইটা, এইখন থাকিব মেখেলাখন, এইখন থাকিব মেখেলা, আৰু এয়া হৈছে ব্লাউজ পিচটো। আৰু এই কাপোৰযোৰ প্ৰাইচটো থাকিব 3,950, 3,950 টকা। খুব ধুনীয়া পিয়ৰ কেঁচা পাত, পিয়ৰ কেঁচাৰ যোৰা, মানে পিয়ৰ নুনি যোৰা হয়। আৰু কেঁচা পাত বুলি কয় যেতিয়া, তেতিয়া আপোনাৰ কেঁচা মানে নুনিত মানে পাতত নুনি বয়, তো সেইটোকে কেঁচা আৰু পাত মিক্সটো কেঁচা পাত বুলি কয়। বাকী এইটো আপোনাৰ হৈছে পিয়ৰ নুনি বাই নুনি বাই নুনি, কেঁচা বাই কেঁচা। তো ইয়াৰে প্ৰাইচ আপোনাৰ 3,950, 3,950 পিয়ৰ নুনি যোৰা। যদি লাগে ল'ব পাৰিব, এইযোৰো খুব ধুনীয়া হয়, পচন্দ হলে হোৱাটছএপ কৰিব। হোৱাটছএপ নম্বৰ হৈছে 7002444623। বজাৰৰ পৰা আহি যাম, পাইছো গীতা বাইদেউ, মোৰ এতিয়া যাবলে কাৰণে হল। মুগা মেখেলা আৰু নুনি চাদৰ চেট আছে নেকি? মেখেলাখন আপোনাৰ হেৰি হয়, টচৰ হয়, মানে একচুৱেলি বহুত বিলাকেই কোৱালিটি আছে, আপোনাক কি বুলি কম। এতিয়া মই চাওক, এইযোৰ এযোৰ আছে, এইযোৰ আপোনাৰ চাদৰখন পিয়ৰ নুনি হয়, এইখন চাওক চাদৰখন পিয়ৰ নুনি হয়, চাইডৰ পাৰি কেইটা হৈছে এই কেইটা, আৰু মেখেলাখন আপোনাৰ নুনি টচ বৈ দিছে, অ চৰি চৰি, অ হয় হয় নুনি টচ বৈ দিছে। এইখন থাকিব মেখেলা, এইটো হৈছে ব্লাউজ পিচটো, নুনি আৰু টচ, মেখেলা আৰু ব্লাউজ পিচটো, বাকী চাদৰখন পিয়ৰ নুনি। আৰু এই কাপোৰযোৰৰ প্ৰাইচ থাকিব 4,950, 4,950 ৰুপিজ। পচন্দ হলে হোৱাটছএপত যোগাযোগ কৰি ল'ব পাৰিব। বাকী আৰু এযোৰ দেখাব লৈছো, এইযোৰ এযোৰ চাদৰখন পিয়ৰ নুনি, আচলৰ ডিজাইনটো হ'ব এইটো। চাইডৰ পাৰি কেইটা হৈছে এইকেইটা, এইকেইটা চাওক, এইকেইটা হৈছে চাইড পাৰি কেইটা। আৰু মেখেলাখন কিন্তু পিয়ৰ টচ, দিগে বানিয়ে পিয়ৰ টচ, মেখেলা আৰু ব্লাউজ পিচটো। এইযোৰৰ প্ৰাইচটো 5,250, 5,250 টকা। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব, হোৱাটছএপ নাম্বাৰ হৈছে 7002444623। আৰু এযোৰ দেখাব লৈছো, এইযোৰ আপোনাৰ চাদৰখন পিয়ৰ নুনি থাকিব, এইখনৰ চাদৰখন, চাইডৰ পাৰি কেইটা হৈছে এইকেইটা, মেখেলাখন থাকিব পিয়ৰ টচ, ডাইট টচ, পিয়ৰ ডাইট টচৰ থাকিব।
ধুনীয়া কালাৰিং যোৰা হয়, এইবিলাক বিয়াই চিয়াই পিন্ধিলে বহুত বেছি ধুনীয়া লাগে, কণ্ট্ৰাষ্টৰ হয়। আৰু ব্লাউজৰ পিচটো হ'ব এইটো, এইযোৰৰো প্ৰাইচটো 5,250, 5,250। পচন্দ হ'লে হোৱাটছএপত যোগাযোগ কৰিব। থেংক ইউ চ' মাছ শান্তি বাইদেউ, ভেৰি গুড ইভিনিং, জইন হোৱাৰ কাৰণে ধন্যবাদ। আজি অলপ অহা দেৰি হ'ল, হয় বাইদেউ অকমান দেৰি হৈ গ'ল যিহেতু মোৰ এতিয়া যাবলৈ সময় হৈ গ'ল। চ' থেংক ইউ চ' মাছ ইমান সময় চোৱাৰ বাবে, সকলোকে ধন্যবাদ। কাইলৈ সকলোকে আকৌ লগ পাম সুন্দৰ সুন্দৰ নতুন নতুন কালেকশ্যনৰ সৈতে। আশা কৰিছো ভিডিঅ' চাই ভাল পালে, যদি চাই ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছো, সকলোকে নমস্কাৰ, ধন্যবাদ আৰু শুভৰাত্ৰি।